নমস্কাৰ, মই অতুল ভূঞা। আপোনালোকে চাই আছে ডি ৱাই 365-ৰ এই বিশেষ অনুষ্ঠান স্পষ্টবাক। বহু প্ৰত্যাশিত কেন্দ্ৰীয় বাজেট আজি অৰুণ জেটলীয়ে দাখিল কৰিলে। একেলগে তেওঁ পঞ্চমবাৰৰ বাবে বাজেট দাখিল কৰিলে। এই বাজেটখন লৈ সমগ্ৰ দেশবাসীয়ে যথেষ্ট আশাৰে চাই আছিল, কিয়নো সমগ্ৰ নিৰ্বাচন আছে। বাজেটত বহু কিবাকিবি দিলে, কিন্তু বহু কিবাকিবি নিদিলে। ইয়াক লৈ ভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যে বিশেষকৈ এই বাজেটে নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি এই বাজেটখন প্ৰস্তুত কৰা হৈছে বুলি অভিযোগ আহিছে। যিহেতু বিশেষকৈ গুজৰাটৰ নিৰ্বাচনত দেখা গৈছিল যে গ্ৰাম্যাঞ্চলৰ ভোট বিজেপিয়ে পোৱা নাছিল, কৃষকৰ ভোট বিজেপিয়ে পোৱা নাছিল, দেশৰ বিভিন্ন প্ৰান্তৰ কৃষকৰ বিদ্ৰোহ হৈছিল, কৃষকৰ আত্মহত্যাৰ ঘটনা সংঘটিত হৈছিল। এনে অৱস্থাত এই বাজেটৰ জৰিয়তে কৃষকক কিছু সকাহ দিয়াৰ ব্যৱস্থা কৰা হৈছে, লগতে দৰিদ্ৰ শ্ৰেণীৰ লোকসকলক আশ্বস্ত কৰাৰ বাবে এই বাজেটত বহু ব্যৱস্থা কৰা হৈছে। অৰ্থাৎ এই বাজেটে তলৰ শ্ৰেণীৰ লোকক যথেষ্ট সন্তুষ্ট কৰিবলৈ চেষ্টা কৰা হৈছে, একমাত্ৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি নেকি। ইয়াৰ বিপৰীতে মধ্যবিত্তই যিধৰণে সকাহ পাব লাগিব বুলি আশা কৰিছিল, এই বাজেটে তেওঁলোকক সকাহ নিদিয়াৰ অভিযোগ হৈছে। এনে অৱস্থাত প্ৰশ্ন উঠিছে, অৰুণ জেটলীয়ে প্ৰকৃততে এই মোদী চৰকাৰৰ এইখন অন্তিমখন পূৰ্ণাংগ বাজেট আচলতে বেলট বাকচ বাজেট হিচাপে দাখিল কৰিলে নেকি? বাজেট মে ই জুমলা কা বাজেট হ্যাঁ। এই সমগ্র বিষয়বস্তু বলে আমি স্টুডিওত চর্চা করিম। ইয়ার উপরি এই বাজেটখনের উপর দেশের শীর্ষস্থানীয় নেতৃত্ব কোনে কেনে ধরনের মন্তব্য আগবাড়ালে সেই মন্তব্যও দেখাম, যে এই বাজেটে উত্তর পূর্বাঞ্চলক কিবা দিলে নেকি। উল্লেখযোগ্য যে আজিকালি রেল বাজেট উঠাই দিয়া হয়েছে, এই বাজেটতে রেলের বিভিন্ন দিক সাঙরি লওয়া হয়েছে, কিন্তু আমি এই রেল বাজেটত উত্তর পূর্বাঞ্চলের বাবে কিবা পালো নেকি, এইবোৰ প্রশ্ন সম্মুখলৈ আহিছে যে উত্তর পূর্বাঞ্চলের বাবে এই বাজেটে একো নিদিলে নেকি। এই সমগ্র বিষয়বস্তুর উপর চর্চা করবলে আমার লগত কেবাজনী অতিথি আছে। আমার লগত কংগ্রেসের হয়ে আছে তেওঁলোকৰ মুখপাত্র রাজকুমার শর্মা, আমাৰ লগত হয় আমাৰ বিজেপিৰ মুখপাত্ৰ ৰাজকুমাৰ শৰ্মা, আমাৰ লগত কংগ্ৰেছৰ পৰা আহিছে গৌৰৱ সোমানী, আমাৰ লগত আছে নবনীত বৰা, তেওঁ উদ্যোগ তথা অৰ্থনীতিৰ বিভিন্ন দিশৰ ওপৰত আলোচনা কৰে, লগতে আমাৰ লগত আছে প্ৰদ্যুৎম গোস্বামী, অধ্যাপক প্ৰদ্যুৎম গোস্বামী। প্ৰদ্যুৎম গোস্বামী এই বিষয়ৰ ওপৰত পৰ্যালোচনা কৰিব। মই প্ৰথমেই ৰাজকুমাৰ শৰ্মাৰ কাষৰ পৰা যাব বিচাৰিছোঁ, বিজেপিৰ প্ৰতিনিধি, যে এইখন যি বাজেট, এই বাজেটৰ পৰা উত্তৰ পূৰ্বাঞ্চল বা সামগ্ৰিকভাৱে উত্তৰ পূৰ্বাঞ্চল প্ৰসংগটো পিছত মই সামগ্ৰিকভাৱে কিমান ভাল বাজেট বুলি ভাবে, বা এই বাজেটে সাধাৰণতে সৰ্বসাধাৰণ সকাহ দিব পাৰিছে বুলি ভাবে নেকি? চাওক, অথমতে দুটা বস্তু মই প্ৰথমত ক'বলৈ বিচাৰোঁ। প্ৰথম, যেতিয়া আপুনি আৰম্ভণিত কৈছে ইলেকশ্যন অৰিয়েণ্টেড বাজেট বুলি যি কৈছে, এটলিষ্ট এইটো বাজেটটো ইলেকশ্যন অৰিয়েণ্টেড বাজেট হ'ব নোৱাৰে। আপুনি চাব বস্তুটো কোনো মানে ধৰণৰ ৰেহাই, মানে ছাবচিডি দিয়া, অমুক দিয়া, ফ্ৰী স্কিম লঞ্চ কৰা, এনেকৈ কোনো বস্তু লঞ্চ কৰা নাই। আল্টিমেটলি আপুনি চাব দেশত এই বাজেটৰ ওপৰত আমাৰ ইণ্ডিয়ান ইকনমিটো গ্ৰথ অৰিয়েণ্টেড লৈ কেনেকৈ লৈ যাব পাৰে তাৰ ওপৰত বেছি গুৰুত্বটো দিয়া হৈছে। আপুনি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কথা চাওক, 14 লাখ কৰোৰ ৰুপিজ দি আছে, ৰেলৱে 1.5 লাখ কোটি টকা ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে দিয়া হৈছে, ৰুৰেলৰ কাৰণে দিয়া হৈছে, কৃষকৰ কাৰণে একেটৰ মিনিমাম ছাপৰ্ট প্ৰাইচৰ যি কথাটো উল্লেখ কৰিছে। তাৰপিছত সবৰ পৰা ডাঙৰ কথা যদি মই ক'বলৈ বিচাৰোঁ, ইন লাষ্ট 70 ইয়েৰ্ছ যোনটো কাম হোৱা নাছিল, আমাৰ গৰীব মানুহবিলাক মেডিকেল ইঞ্চুৰেঞ্চ কৰিব নোৱাৰে। ধনী মানুহবিলাক মেডিকেল ইঞ্চুৰেঞ্চ কৰে, কিন্তু আমাৰ যি গৰীব শ্ৰেণীৰ মানুহ আছে, গাঁৱৰ শ্ৰেণীৰ মানুহ আছে, কেতিয়াও মানে মেডিকেল ইঞ্চুৰেঞ্চ কৰিব নোৱাৰিছিল। কিন্তু এবাৰ চৰকাৰ কি কৰিছে, 10 কোটি পৰিয়ালক 5 লাখ টকা ইঞ্চুৰেঞ্চ কভাৰেজ দি আছে। এইটো এটা খুব সুন্দৰ চাইন, মানে মানুহ হেল্থ মেইন বস্তু, মানুহৰ হেল্থৰ কথা। এইখিনি কিয় দৰিদ্ৰ শ্ৰেণীৰ মানুহক যে এইবোৰ দিয়া হৈছে, বিলো পভাৰ্টি লাইনৰ মানুহখিনিক দিয়া হৈছে, মূলত নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি এইবোৰ কৰা হৈছে নেকি? নাই, আপুনি হেল্থ ইঞ্চুৰেঞ্চৰ কথাটো যোৱা 2 বছৰৰ পৰা শুনিব পাইছে। আগত যেতিয়া ছ'চিয়েল ছিকিউৰিটিৰ কাৰণে যেতিয়া ইঞ্চুৰেঞ্চত আমি বাজেট আনিছিলোঁ, ইঞ্চুৰেঞ্চ 330 টকাত লাইফ ইঞ্চুৰেঞ্চ হ'ব, 12 টকাত এক্সিডেণ্ট ইঞ্চুৰেঞ্চ হ'ব, এই টাইমৰ পৰা হেল্থ ইঞ্চুৰেঞ্চ দিয়া যাব বুলি কথাটো চলি আছে। চ' এই প্ৰত্যেক বছৰে আপুনি এটা এটা ষ্টেপ চাই আছে কি, মানে মানুহৰ ছ'চিয়েল ছিকিউৰিটিৰ কথা আছে, ইয়াতে সামাজিক সুৰক্ষা প্ৰত্যেক ডেভেলপ কাণ্ট্ৰিত আছে। আজিৰ দিনত আমাৰ ইণ্ডিয়া ইজ টপ 7th কাণ্ট্ৰি ইকনমিক, ফাষ্টেষ্ট গ্ৰ'য়িং ইকনমিক কাণ্ট্ৰিৰ ভিতৰত আহি আছে। চ' আমাৰ মানুহ ছ'চিয়েল ছিকিউৰিটি যি লাগে, এই ছ'চিয়েল ছিকিউৰিটি এইটো ওৱান অফ দ্য ষ্টেপ বুলি মই ক'বলৈ। ঠিক আছে, মই ৰাজকুমাৰ শৰ্মা আপোনাৰ ওচৰত যাম। কংগ্ৰেছৰ প্ৰতিনিধি গৌৰৱ সোমামী আছে। গৌৰৱ সোমামী, যে এই বাজেটখন আমি কৈছোঁ বেলট বাজেট বুলি কৈছোঁ, যে নিৰ্বাচনৰ প্ৰতি বেলট বক্সৰ বাজেট বুলি কৈছোঁ, আপুনি কি বুলি ভাবে এখন আচলতে নিৰ্বাচনীমুখী বাজেট? চাওক,
ইউনিয়ন বাজেট 2018 টু ইউনিয়ন বাজেট 2018 বুলি কব নোৱাৰে, ইট ইজ আ বিজেপি মেনিফেষ্টো 2019 বুলিয়ে কব লাগিব। একেবাৰে এনেকুৱা বাজেট উইদাউট এনি সাবষ্টেন্স। এই বাজেটত প্ৰেক্টিকেল চাবলৈ গ'লে অকল কাগজ কলমত আপুনি চাব যে ডাঙৰ ডাঙৰ ফিগাৰ্ছ কিছুমান ইয়াত উল্লেখ কৰিছে, কিন্তু দেৰ ইজ ন' সাবষ্টেন্স ইন দি বাজেট, নাম্বাৰ ওৱান। নাম্বাৰ টু, আপুনি চাব অসমৰ বা পূৰ্বাঞ্চল পূৰ্বোত্তৰ ক্ষেত্ৰত এই বাজেটত আমি কি পালোঁ? আজি আমি অসমত থাকি নৰ্থ ইষ্টাৰ্ণ ইণ্ডাষ্ট্ৰিয়েল পলিচি বেন কৰা আজি 2014ৰ পৰা বেন হৈ আছে। আমি আশা কৰিছিলোঁ যে এই বাজেটত কমচে কম এটা ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন আমি কিবা এটা পাম, কিন্তু একেবাৰে নট এ ছিংগল পইণ্ট, মানে অসম বা পূৰ্বোত্তৰৰ কাৰণে কোনো ডিছকাশ্যনেই হোৱা নাই। গতিকে দিছ শ্ব'জ, মানে আন্তৰিকতাটো কেন্দ্ৰ চৰকাৰ যোৱা 4 বছৰৰ পৰা আমাৰ অসম বা পূৰ্বোত্তৰ লৈ একেবাৰে আন্তৰিকতাটো নাই, আজি এইটো বাজেট প্ৰমাণ কৰি দিলে। মই আপোনাক যদি 2 মিনিট সময় দিয়ে, মই পইণ্ট বাই পইণ্ট আপোনাক উল্লেখ কৰি ক'ম যে আপোনালোকৰ বাজেটটোত যোৱা বাজেটত আমাক কি দিয়া হৈছিলে, এমেৰিকা ফাণ্ড ষ্টপ কৰি দিয়া হ'ল অসমত। আমগুৰিত ছ'লাৰ বেছ প্লাণ্ট যোৱাবাৰ অৰুণ জেটলীয়ে এনাউন্স কৰিছিলে, মাৰ্গ্ৰেটাত ক'ল বেছ প্লাণ্ট পাৱাৰ প্লাণ্ট এনাউন্স কৰিছিলে, ক'ত গ'ল সেইবিলাক? যোৱা বাজেটত কিয় এনাউন্স কৰিছিলে আৰু কৰিছিলে যদি কিয় দিব পৰা নাই উল্লেখ কৰক। চাংচাৰিত এইমছ 2017 মে'ত কেবিনেট ডিচিশ্যন হৈ পেলাই 1,122,000,000 দিয়া হৈছিলে, আজি মাত্ৰ 2 গাড়ী মাটি তাত পৰি আছে, একো কাম হোৱা নাই। কাছাৰ পেপাৰ মিল, নগাঁও পেপাৰ মিল ৰিভাইভ কৰাৰ কাৰণে 100,00,000,000 এছুৰেঞ্চ দিছিলে অৰুণ জেটলী যোৱা বাজেটত 2016-17ত, সেই পইচাটো ক'ত গ'ল? আজি এমপ্লয়িজবিলাক চেলেৰি পোৱা নাই। আপুনি চাহ বাগানৰ যেতিয়া কথাটো আমি কওঁ, টি গাৰ্ডেন লেবাৰ্ছবিলাক, সিহঁতৰ এটা ইঞ্চুৰেঞ্চ পলিচিৰ কাৰণে 50,00,000,000 যোৱা লাষ্ট বাজেটত এলোকেট কৰা হৈছিলে, আজিলৈকে 1 পইচা সিহঁতৰ বাজেটৰ পৰা দিয়া নাই। আৰু দুটামান মই কথা ক'ম, জনজাতি উন্নয়নৰ বাবে 1,500,00,000,000 ৱাজ ছাপ'জ টু বি ৰিলিজ ইন দ্য লাষ্ট বাজেট, ইউনিয়ন মিনিষ্টাৰ ফিনেন্স অৰুণ জেটলীয়ে সেইটো এলোকেট কৰিছিলে, আজিলৈকে 1 পইচা সিহঁতে ৰিলিজ কৰা নাই। আল্টিমেটলি আমি কি ক'ব খুজি আছোঁ যে এইবিলাক চব কাগজ কলমতে আছে। আজি 1 বছৰ আছে আপোনাৰ আম ইলেকশ্যনৰ কাৰণে, জেনেৰেল ইলেকশ্যন, তাৰ আগত 6টা না 7টা ৰাজ্যৰ ইলেকশ্যন আছে, এপ্ৰিল মে'ত আপোনালোকৰ পইচা সোমাব নোৱাৰিব, তাৰ আগ এপ্ৰিলত সোমাব লাগিব, কামবিলাক কেতিয়া হ'ব? ঠিক, কামবিলাক কেতিয়া হ'ব? এই বাজেটে উত্তৰ পূৰ্বাঞ্চলক একো দিয়া নাই বুলি অভিযোগ আহিছে, কিন্তু কিৰণ ৰিজিজু কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী, আজি তেওঁ সোধা হৈছিল যে উত্তৰ পূৰ্বৰ বাবে এই বাজেটে একো নিদিলে আপুনি কি কয়, কিন্তু কিৰণ ৰিজিজুৱে দাবী কৰিছে এই বাজেটে উত্তৰ পূৰ্বাঞ্চলৰ বাবে বহু কিবা কিবি দিছে। মই যাম পাতিম, কিৰণ ৰিজিজুৱে কি কৈছে দেখুৱাই ল'ব বিচাৰিছোঁ। দেখিয়ে নৰ্থ ইষ্ট কে লিয়ে আমি যো দেখনে কো মিলা, इंफ्रास्ट्रक्चर सेक्टर में काफ़ी एलोकेशन में बढ़ोतरी हुआ, रोड, रेलवे और एविएशन सेक्टर और टेलीकॉम सेक्टर में भी नॉर्थ ईस्ट का बहुत बड़ा इजाफा हुआ। मुझे लगता है कि इस बजट से नॉर्थ ईस्ट का इंफ्रास्ट्रक्चर डेवलपमेंट में बहुत बड़ा एक बल मिलने वाला है। उसके अलावा जो बैम्बू मिशन का घोषणा हुआ और फिशरी और एनिमल हस्बेंड्री के लिए जो अलॉटमेंट हुआ, उसमें भी नॉर्थ ईस्ट को बहुत लाभ मिलेगा। बेम्बू का जो लगभग जो 1,100 करोड़ का अनाउंसमेंट किया, उसमें सबसे बड़ा उसका चंक वो नॉर्थ ईस्ट में जाएंगे, तो इससे जो वहाँ लोकल लोगों का एक बेम्बू में जो पुराना उनका एक प्रोफेशन रहा है काम करने का, उसमें बहुत मदद मिलने वाला है। नॉर्थ ईस्ट के लिए बहुत बड़ा लाभ हुआ और सेला पास, उसमें टनल बनाने का जो आज बजट में घोषणा हुआ, वो बहुत स्ट्रेटेजिक भी है और लागत भी बहुत होगा, तो इसलिए सेला पास टनल, ये क्योंकि बजट अनाउंसमेंट हो गया तो अब इसका भी सर्वे इन्वेस्टिगेशन वगैरह जो शुरू करेंगे, ये बहुत बड़ा एक हमारे लिए अरुणाचल प्रदेश के लिए भी एक गिफ्ट है। ৰাজকুমাৰ শৰ্মা, মই আপোনাৰ ওচৰত যাম, কিন্তু মই যাম, মই কিন্তু নবনীত বৰাৰ ওচৰত আগে যাব বিচাৰিছোঁ যে কিৰণ ৰিজিজু কৈছে যে নৰ্থ ইষ্টৰ কাৰণে খুব ভাল বাজেট, কিন্তু আমিতো একো দেখা নাছিলোঁ। প্ৰথম কথা হৈছে যিটো টানেলৰ কথা কৈছে, এইটো সম্পূৰ্ণ প্ৰতিৰক্ষা বিভাগৰ ডিফেন্সৰ কাৰণে এইটো বনাবলৈ লোৱা হৈছে। বেম্বো প্ৰজেক্টৰ কথা কোৱা হৈছে যে বেম্বো প্ৰজেক্ট অসমত নেশ্যনেল বেম্বো মিছনৰ নামত প্ৰায় 1,300 কোটি-1,500 কোটি আবণ্টন দিয়া হৈছে, যে আমাৰ ইয়াত জংগলবিলাক সুশৃংখল বাঁহ গছ সুশৃংখলাভাৱে নিয়োজিত নহয়, য'তে হাবিয়ে বননি আছে সেই বাঁহ গছৰে কিবা ইয়াত প্ৰজেক্ট হ'ব আমি আশা কৰিব নোৱাৰি, কাৰণ ইতিমধ্যে কাগজ কলৰ মৃত্যু হৈছে বাঁহ গছৰ অভাৱত। এনে অৱস্থাত এই বেম্বো মিছনে, নৰ্থ ইষ্টৰ বেম্বো মিছনে কিবা নৰ্থ ইষ্টক কিবা লাভান্বিত কৰিব বুলি ভাবে নেকি নবনীত বৰা? আৰু নৰ্থ ইষ্টক কি দিছে বুলি ভাবে?
প্ৰথম কথাটো আমি বেম্বু মিছনটোৱে কথা পাতোঁ। বাৰু বেম্বু মিছনটো আজি নতুন বস্তু নহয়, এইটো বেম্বু মিছন আগৰ বেম্বু মিছনটো 2002-03 চনমানৰ পৰাই গঠিত হৈছিলে আৰু সেই বেম্বু মিছনত বহুত হুলস্থুল হৈছিল, বহুত কিবা কৰিব বুলি কৈছিলে, কিন্তু তেনেকুৱাতো আমি বিশেষ একো লাভ হোৱা দেখা নাপালোঁ আগৰ বেম্বু মিছনৰ পৰা। আৰু এতিয়া কৈছে যে ৰিভেম্পড বেম্বু মিছন 1290 কোটি টকা তেওঁলোকে এলোকেশ্যন কৰিছে। বাৰু এইটো গোটেই দেশৰ কাৰণেই হয়, অকল নৰ্থ ইষ্ট বুলি নহয়, বেম্বু অকল নৰ্থ ইষ্টতে নহয় বেলেগ জেগাতো পায়। আৰু আপুনি কোৱাৰ নিচিনাকৈ বেম্বু আমাৰ দেখাত পেপাৰত আমাৰ বহুত বেম্বু আছে, কিন্তু আপুনি এটা বেম্বু ইণ্ডাষ্ট্ৰী লগাব যাওকচোন, বেম্বুৰ ইমান দাম, ইণ্ডাষ্ট্ৰীটো ফিজিবলেই নহয়। আজি সৰু আৰ্টিচেনছবিলাকে যিটো ক্ৰাফ্ট কৰে তেওঁলোকে বেম্বু বিচাৰিলে এডাল বেম্বুৰ দাম প্ৰায় 3.5 টকা পাৰ কিলো হৈ গৈছে, গতিকে সেইকাৰণে ফিজিবল নহয় এটা তাৰ ওপৰত ইণ্ডাষ্ট্ৰী কৰাটো। আৰু সেইকাৰণে পেপাৰ মিল কেইখনকো আপুনি চাব, দুটা পেপাৰ মিল বন্ধ হৈ আছে, অফকৰ্চ ইনএফিচিয়েন্সিজ আছে বাৰু অকল বেম্বু মিল, কিন্তু আমাৰ এখন গুৱাহাটীৰ এখন বেম্বু পাৰ্ক আছে, কিন্তু বেম্বু পাৰ্কত আজিলৈকে এটা ইণ্ডাষ্ট্ৰীও অহা নাই, কাৰণ বেম্বুৰ এভেইলেবিলিটি এটা ডাঙৰ প্ৰব্লেম, কণ্টিনিউৱাছ এভেইলেবিলিটি লাগিব প্লাছ কোৱালিটি লাগিব। গতিকে বেম্বু মিছন এটা বনালেই যে আমাৰ ইয়াত বেম্বু চিনটো বহুত ডাঙৰ কিবা ইম্প্ৰুভমেণ্ট হৈ যাব আগৰ এক্সপিৰিয়েঞ্চ মতে আমি ভাবিব নোৱাৰোঁ, হয়তো এইটো নতুন বেম্বু মিছনে যদি নতুন কিবা সঁচাকৈ দিশ আছে। আমাৰ যিখিনি গছ আছে হাবিৰ মাজত আছে, সেই গছ বাঁহ আনিবলৈ হ'লে হাবি কাটি যাব লাগিব, সেইটো এটা বেলেগ কথা এটা হয়। আৰু প্লাছ উত্তৰ পূবৰ কাৰণে কি দিলে বুলি ভাবে বাজেটে, ডাইৰেক্টলিটো আমি একো দিয়া দেখা নাই, কিন্তু কিবা এটা 130 কোটি টকা এটা যিটো এনাউন্সমেণ্টো অনা নাই, কিন্তু মই ফাইন প্ৰিণ্টো দেখা পাইছোঁ, কিবা নৰ্থ ইষ্ট স্পেচিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ফাণ্ড বুলি এটা ক্ৰিয়েট কৰিছে ধনৰ মিনিষ্ট্ৰীৰ আণ্ডাৰত, মাত্ৰ 130 কোটি টকা এটা তাত এলোকেশ্যন কৰিছে, মই গধূলি সময়ত প্ৰিণ্টটো দেখা পাইছোঁ। কিন্তু তাৰ বাহিৰেতো এনাউন্সমেণ্টত আমি তেনেকৈ পাৰ্টিকুলাৰ একো দেখা নাই। আৰু যিটো আমি সকলোৱে আশা কৰি আছিলোঁ, যিটো সোমানী ডাঙৰীয়াইও ক'লে যে ইণ্ডাষ্ট্ৰিয়েল পলিচি, নৰ্থ ইষ্ট ইণ্ডাষ্ট্ৰিয়েল পলিচিটো বাৰু ছানচেট হৈ গ'ল, নতুন এটা ইণ্ডাষ্ট্ৰিয়েল পলিচিৰ ওপৰত আমি কাম কৰি আছিলোঁ, এইটো চৰকাৰে 2014-01 ডিচেম্বৰৰ পৰা কৈ আছে যে আগৰটোত কৰাপশ্যন হৈছিলে, নতুন ভাল এটা কৰি আছোঁ। আমাৰ চিফ মিনিষ্টাৰ, ইণ্ডাষ্ট্ৰী মিনিষ্টাৰে খুব প্ৰেছাৰ দিছে, খুব লাগি আছে, আমি সকলোৱে আশা কৰিছিলোঁ যে গ্ল'বেল ইনভেষ্টাৰ ছামিট হ'ব, তাৰ আগত কিবা এটা এনাউন্সমেণ্ট আহিব, কিন্তু যিহেতু আজিলৈকে নাহিলে আৰু ইন দ্য মিন টাইমটো আপোনাৰ এনাউন্সমেণ্ট হৈ গ'ল ইলেকশ্যনছৰ, ছ' কোড অফ কণ্ডাক্টৰ কাৰণে হয়তো 3 ফেব্ৰুৱাৰীত মোদী ডাঙৰীয়ে এনাউন্স কৰিব নোৱাৰিব। ছ' ইণ্ডাষ্ট্ৰিয়েল ইনভেষ্টমেণ্ট স্কীম পলিচি এটা যদি নিদিয়ে, গ্ল'বেল ইনভেষ্টাৰ ছামিটত কিমান মানুহ আহি একচুৱেল ইনভেষ্টমেণ্ট কৰিব, বেলেগ কথা আহাত বাৰু আহিব, ভিৰ হ'ব, গতিকে যদি এটা স্পেচিয়েল স্কীম এটাই গভৰ্ণমেণ্টে ডিভাইচ কৰিব নোৱাৰিলে 3 বছৰ হৈ গ'ল, অলপ দুখৰ কথা এটা যে নৰ্থ ইষ্ট কিমান প্ৰায়ৰিটি হয়। ঠিক আছে, নৱনীত বৰা, মই যাম প্ৰদ্যুৎম গোস্বামী, যে মই অকল নৰ্থ ইষ্টৰ কথা নাই, এই বাজেটে এটা ডাঙৰ ঐতিহাসিক সিদ্ধান্ত এটা লৈছে যে দেশৰ বৃহৎ সংখ্যক লোক, প্ৰায় বোধহয় 50 কোটি, দেশৰ বৃহৎ সংখ্যক লোকক স্বাস্থ্যসেৱা আঁচনিৰ অধীনত ৰাখিছে আৰু প্ৰতিজনক 5 লাখ টকাকৈ দিয়া হ'ব বুলি কৈছে, সেইটো এটা ঐতিহাসিক সিদ্ধান্ত বুলি কৈছে, কৈছে যে বিশ্বৰ ভিতৰত এনেধৰণৰ জনসাধাৰণৰ বাবে এনেধৰণৰ স্বাস্থ্যসেৱা আঁচনি গ্ৰহণ কৰা ভাৰত আটাইতকৈ বৃহৎ আঁচনি বুলি অৰুণ জেটলীয়ে আজি দাবী কৰিছে, আপুনি কি কয়? নাই, কথাটো চাওক, সঁচাকৈ এইটো ঐতিহাসিক সিদ্ধান্ত হয়, কাৰণ 5 লাখকৈ ভাৰতৰ ইমানখিনি মানুহক দিয়াটো আচলতে কোনো দেশতে দিয়া নাই। কিন্তু কথাটো হৈছে কি, আমি এটা বস্তু চাব লাগিব যে এইবিলাক কথাৰ প্ৰেক্টিকেল ইমপ্লিমেণ্টেশ্যন কিমান হয়। এতিয়া সদায় আমি এটা কামেই কৰি আহিছোঁ যে এখন বাজেট হয়, বাজেটটো হোৱাৰ দিনাখন ৰাতিপুৱাৰ পৰা গধূলিলৈকে আমি আলোচনা কৰোঁ, কিন্তু একচুৱেলি হ'ব লাগে কি, এখন বাজেট ওলোৱাৰ 1 মাহ আগত পিছৰ বছৰৰ বাজেটখনৰ এটা পৰ্যালোচনা হ'ব লাগে। মই প্ৰেক্টিকেলি আজি মোৰ লাইফত ঘটা এটা মানে ঘটনা পাওঁ, মোৰে এজন সম্বন্ধীয় মানে দাদা এজন আজি অলপ দিনৰ আগতে ইণ্টাৰনেশ্যনেল হস্পিটেলত এডমিট হৈ আছিলে, তাত যিখন অটল অমৃত কাৰ্ডখন গভৰ্ণমেণ্টৰ পৰা পাইছে, সেই গভৰ্ণমেণ্টৰ অটল অমৃত কাৰ্ডখন যেতিয়া কেছ কাউণ্টাৰত দেখাইছিলোঁ, তেতিয়া তেওঁলোকে কৈছিল যে এইখনৰ পৰা কাৰণে আজিলৈকে আমাৰ ওচৰত একো ইনষ্ট্ৰাকশ্যন অহা নাই, মানুহবিলাকে পিছত কিবা ফৰ্ম চৰ্ম লৈ গৈ কাম কৰি আছে। কিন্তু কথাটো হৈছে, ঠিক আছে, নহ'ব পাৰে, প্ৰাইভেট অৰ্গেনাইজেশ্যন সেই অটল অমৃত কাৰ্ডৰ আণ্ডাৰত নপৰিব পাৰে, কিন্তু কি হ'ব, প্ৰপাৰ ইনষ্ট্ৰাকশ্যন থাকিব লাগে। আজি 5 লাখ টকাকৈ এটা পৰিয়ালত দিছে, এটা পৰিয়ালৰ 3 জন মানে বছৰি 5 লাখ টকাকৈ দিছে, ঠিকে আছে, এই 5 লাখ টকাৰ যিটো দিব যে এজন মানুহে কেচলেছ ট্ৰিটমেণ্ট কৰিব পাৰিব নে ৰিইম্বাৰ্চমেণ্ট ট্ৰিটমেণ্ট কৰিব পাৰিব, এইবিলাকৰ ক্ষেত্ৰত প্ৰপাৰ ইনষ্ট্ৰাকশ্যনৰ ক্লিয়াৰলি থাকিব লাগে, সেই কথাটো মই এটা কথা ভাবোঁ। আৰু নেক্সট কথা, এইখন বাজেটৰ ওপৰত আৰু এটা মই এডিশ্যনেল কথা কওঁ যে এডুকেশ্যন, ৰিচাৰ্চ এণ্ড এডুকেশ্যন ক্ষেত্ৰত কিন্তু অতি হতাশজনক ৰিচাৰ্চ এডুকেশ্যন, আজি বাজেটখন বেলট বেগ বাজেট বুলি আপোনালোকে কৈছে আৰু প্ৰত্যাশিতভাৱে আজি ৰাতিপুৱা আমি ডিছকাছ কৰিছিলোঁ মিটাৰটোলৈ বেলেগ এটা টেলিভিশ্যন চেনেলত, যে যিখিনি কথা ডিছকাছ কৰিছিলোঁ মোটামুটি সেইখন বাজেটে আমি পাইছোঁ, আৰু এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ছেক্টৰত তেওঁলোকে খুব এম্ফাচাইজ কৰিছে, গুৰুত্ব দিছে, খুবেই ভাল কথা, আৰু এই ভাল কথাটো অন্ততঃ এই বাজেটখন প্ৰথম বাজেট হোৱাহেঁতেন বেছি ভাল লাগিলেহেঁতেন। কিন্তু মই ৰিচাৰ্চ এণ্ড এডুকেশ্যনৰ কথাটো কি কৈছোঁ, যোৱা বছৰ ৰিচাৰ্চ এণ্ড এডুকেশ্যনত 79,000 কিবা এটা কোটি তেওঁলোকে মানে ইনভেষ্ট মানে বাজেটত এলোকেট কৰিছিলে 9.9%। কিন্তু এটা কথা ক'বলৈ চাওক, দেশৰ অৰ্থনীতি বা দেশৰ ভৱিষ্যত বিকাশ বা স্কিল ডেভেলপমেণ্টৰ কাৰণে ৰিচাৰ্চ আৰু এডুকেশ্যনটো কিন্তু ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট ফেক্টৰ, গতিকে 9.9% যোৱাবাৰ যিটো কৰিছিল
79,000 সামথিং কোর কি হেতু এটা বহাই বলে 1 লাখ কোটি টাকা কৰিছে কিন্তু খুব একটা সিগনিফিকেন্ট ইনক্রিজ নহয় রিসার্চ এন্ড এডুকেশনৰ অন্ত বাজেটটো যথেষ্ট পৰিমাণে বৃদ্ধি কৰিছে এতিয়া ফান্ডিংৰ প্ৰবলেমটো রিসার্চ ল্যাবৰেটৰী মানে সায়েন্টিষ্ট বিলাকে বা ইউনিভার্সিটি কলেজৰ প্ৰফেসৰ বিলাকে কিন্তু ফান্ডিংৰ এটা বিশেষ অসুবিধা পায় মই পৰ্তন গোস্বামী যাম যে হেলথৰ বা স্বাস্থ্যৰ কথাটো হৈছে এই ক্ষেত্ৰত কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰীয়ে গুরুত্বপূর্ণ বক্তব্য আছে হেল সংক্রান্তীয় যে যখন স্বাস্থ্যসেবা আসনি লৈছে বা স্বাস্থ্য বীমা আসনি লৈছে তেওঁ দিয়া মন্তব্য আমি আপোনালোকক দেখাব বিচাৰিছো ने जो वादा किया था डेढ़ गुना बढ़ा दिया पर एकड़ में गेहूं की धान की तिलहन की खेती में लागत कितनी है क्या अब उससे वाकिफ नहीं है क्या सरकार ये बिल्कुल और बिल्कुल इन्होंने सिर्फ सपना दिखाया है आप हेल्थ सेक्टर में बोल रहे हो अप टू 5 लाख पर फैमिली आपने लास्ट ईयर पर पर्सन 1 लाख की बात की थी अब आप अप टू 5 लाख पर फैमिली कर रहे हो तो बात वहीं की वहीं है और 1 लाख में कोई भी जो क्रिटिकल बीमारी है उसका इलाज नहीं होता और जिस हेल्थ सेक्टर्स की आप बात कर रहे हैं कि हम इतने सारे हेल्थ सेक्टर को ठीक करेंगे किससे आयुष और होम्योपैथ से जिसका कहीं भी पीएचसी में डिस्ट्रिक्ट में कोई भी उनकी नींव ही नहीं है এয়া আছিল কংগ্ৰেছৰ এজন নেতাৰ বক্তব্য যে লগতে স্বাস্থ্য ক্ষেত্ৰত আৰু এটা ভাল সিদ্ধান্ত লৈছে যে প্ৰতি 3টা লোকসভা সমষ্টিৰ অধীনত এখনকৈ মেডিকেল কলেজ স্থাপন কৰিব বুলি অৰুণ জেটলীয়ে আজি কৈছে মেডিকেল কলেজ ইতিমধ্যে অসমত অসমত বোধহয় এতিয়ালৈ গুৱাহাটী যোৰহাট শিলচৰ ডিব্ৰুগড় তেজপুৰ এণ্ড বৰপেটা 6খনকৈ আছে অৰ্থাৎ বেছি আছে 14টা সমষ্টিত 6খনকৈ আছে হিমন্ত বিশ্ব শৰ্মাই ক্ৰেডিট ল'ব লাগে যে কেন্দ্ৰই সিদ্ধান্ত লোৱাৰ আগতে তেওঁলোকে ভাল সিদ্ধান্ত লৈছে কিন্তু কথাটো হৈছে আমি তেজপুৰ চিভিল হস্পিটেল দেখিলোঁ আমি যোৰহাট চিভিল হস্পিটেল যোৰহাট মেডিকেল কলেজ দেখিছোঁ আমি বৰপেটা মেডিকেল কলেজ দেখিছোঁ হস্পিটেল ঠিকে আছে প্ৰয়োজনীয় চিকিৎসক নাই এনে অৱস্থাত দেখে দেখে প্ৰতি গোটেই সমগ্ৰ দেশত ৰাজ্য ৰাজ্যই প্ৰতি 3টা সমষ্টিৰ অধীনত একোখনকৈ মেডিকেল কলেজ স্থাপন কৰিবলৈ ভাল কথা কিন্তু তাত প্ৰয়োজনীয় চিকিৎসক পাবনে নাই সেইটা প্ৰশ্নৰ বিষয় ৰাজকুমাৰ শৰ্মা যে কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীয়ে অভিযোগ কৰিছে গৌৰৱ শৰ্মানে যে পূৰ্বে যিবোৰ প্ৰতিশ্ৰুতি দিছিল সেই প্ৰতিশ্ৰুতি কাৰ্যত কাৰ্যকৰী হোৱা নাই মই বেলেগ কথা নাজানো মোৰ নিজৰ মনত আছে অৰুণ জেটলীয়ে প্ৰথমখন বাজেট টেলিভিজন সংক্ৰান্তীয় অৰুণ জ্যোতি বুলি এটা নৰ্থ ইষ্টৰ বাবে এটা টেলিভিজন চেনেলৰ কথা কৈছিল লগে লগে বহু আশাবাদী আছিল নৰ্থ ইষ্টত বহুত কাম হ'ব আজি 4 বছৰ হৈ গ'ল অৰুণ জেটলী কোৱা সেই অৰুণ জ্যোতি নামৰ টেলিভিজনটোৰ টটো আৰম্ভ নহ'লে গতিকে এইবোৰ কেৱল প্ৰতিশ্ৰুতিৰ মাজত আৱদ্ধ আছে নেকি ৰাজকুমাৰ শৰ্মা মই এটা প্ৰথমত আপোনাৰ এটা কথা বুজিব লাগিব বাজেটৰ ক্ষেত্ৰত কি হয় আপোনাৰ কিমান আমদনি আছে এই হিচাপত এটা খৰচটো ভগাই দিয়ে চিম্পল কথাটো কৈছোঁ 1 লাখ টকা আহিছে কোন কোনটো ক্ষেত্ৰত কিমান কিমান ভগাব এই কথাটো হ'ল এটা এটা আমি মানে আপোনাক এটা কথাটো ভাবিব লাগিব যোনে আমাৰ গৌৰৱ সোমানীয়ে যি কৈছে এইমছৰ কথাটো কৈছে কল মাৰ্গেটৰ কল বেছ প্লাণ্টৰ কথাটো কৈছে মই মানে আপুনি আপোনালোকে জানে নেকি এইটো মাৰ্গেটৰ কল বেছ প্লাণ্টটো কংগ্ৰেছৰ সময়তে সিদ্ধান্ত লোৱা হৈছিল 1100 বিঘা মাটিও এলটমেণ্ট কৰা হৈছিল তাৰপিছত এইটো কামটো হোৱা নাই আমগুৰি যি কথাটো ওলাইছে এইটো কংগ্ৰেছৰ সিদ্ধান্তই আছিল বিজেপি কাম কৰিব বুলি না কৰা নাই কিন্তু কংগ্ৰেছ এটলি এই লেকচাৰটো দিয়া উচিত নহয় কি আমি সিদ্ধান্ত লওঁ আৰু কামটো কৰোঁ বুলি এই যে হ'ল আপুনি যে বাৰে বাৰে যে নৰ্থ ইষ্টৰ কথাৰ কৈ আছে চাওক আগত বাজেট আৰু লাষ্ট 4 বছৰৰ বাজেটৰ ভিতৰত আপুনি এটা পাৰ্থক্যটো পাব যোৱা বছৰ বাজেটটো কোনো ষ্টেট স্পেচিফিক দিয়া নাছিল তাৰ আগৰ বাজেটটো খুবেই ষ্টেট এটা স্পেচিফিক এইমছৰ কথাও গুজৰাটত দিব বুলি কৈছে এই চব স্পেচিফিক প্ৰজেক্ট এই যে হ'ল অভাৰঅল ডাবল ট্ৰেকিং অফ ট্ৰেইনৰ কথা এইটো আপুনি যেনে ডিটেইলছ পঢ়িব নহয় পুৰা কিতাপটো বাজ এইটো কি হ'ল বস্তুটো কি ফিচাৰ্ছ দেখায় আজি আমি যি চাইছোঁ এইটো কি ফিচাৰ আপুনি যেতিয়া ভিতৰৰ পৰা কিতাপ যেতিয়া পঢ়িব পুৰা স্পীচটো পঢ়িব নে তেতিয়া আপুনি ডিটেইলছ গম পাব ষ্টেট স্পেচিফিক ডাবল ট্ৰেকিঙৰ কামটো আৰম্ভ হৈছে ঠিক আছে আপুনি এটলিষ্ট আমাৰতো ইমান দিনটো লাষ্ট 70 বছৰ ছিংগল ট্ৰেকতে চলি আছোঁ ডাবল ট্ৰেকৰ কামটো আৰম্ভ হৈছে একদম আপুনি আমি ৰেলৰ ক্ষেত্ৰত আশা কৰিছিলোঁ যেতিয়া আপোনালোকৰ ৰাজেন গোহাই কেন্দ্ৰীয় ৰাজ্যিক ৰেল মন্ত্ৰী শুনক মই আপুনি যেতিয়া নৰ্থ ইষ্ট অৰিয়েণ্টেড কথাটো কৈ আছে মই এইটোৱে ক'বলৈ বিচাৰোঁ 10% এলোকেশ্যনটো ডনেল মিনিষ্ট্ৰীত এনেও যায় তাৰপিছততো গভৰ্ণমেণ্ট নিজৰ যেতিয়া প্ৰজেক্ট হিচাপত চেংচন দি আছে অসমক আপুনি মানে স্পেচিফিক ইণ্ডিকেশ্যন তাতে নাই কিন্তু এইটো কোনো ষ্টেটৰ কাৰণে নাই কালি মধ্যপ্ৰদেশো ক'ব পাৰে কালি বাংগালো ক'ব পাৰে চব ষ্টেটে ক'ব পাৰে এইটো কিন্তু আল্টিমেটলি আজিকালি যি ট্ৰেণ্ড চেঞ্জ হৈছে বাজেটৰ বাজেট স্পেচিফিক
স্টেট ওয়াইজ না যায়, ঠিক আছে ঠিক আছে, রিকোয়ারমেন্ট হিসাবত যায় আর। আজি রাজেন গোহাই কেন্দ্রীয় রেলমন্ত্রী, রাজ্যিক রেলমন্ত্রী রাজেন গোহাই, রাজেন গোহাই দিল্লির সাংবাদিকর সহ কথা পাতিছিল, কিন্তু রাজেন গোহাই মুখত এবার শোনা নগল যে উত্তর পূর্বাঞ্চলের বা অসমৰ বাবে কিবা নতুন রেল বা রেল সেবার ব্যবস্থা করা হয়েছে। কি কৈছিল রাজেন গোহাই আমি দর্শক দেখাইছো। চেঞ্জ আছে কাফি, অ্যালটমেন্ট কিয়া হ্যায় তো ডাবলিং ট্রিপলিং ইলেক্ট্রিফিকেশন রিনিউয়াল সবই মে সবই কা বাজেট মে আয়ে হ্যায়, আর বোম্বে কা ভি স্পেশাল ডেভেলপমেন্ট কা বারে মে বাতচিত কাফি অ্যালটমেন্ট হওয়া হল। রাজেন গোহাই বক্তব্য স্পষ্ট, রাজেন গোহাই নিশ্চয় কাগজ অসমের কথা থাকা নিশ্চয় কলেহেতেন। গৌরব চুমামনি, যে এইখিনিতে দেখা গৈছে যে এটা কর্মচারীসকল সেন্ট্রেল গভর্নমেন্টের কর্মচারীসকলক 40,000 টাকা পর্যন্ত ট্যাক্স এক্সেম্পশন করে দিছে, সেইটো এটা কর্মচারীসকলক আকর্ষিত করবে পাৰিব বুলি ভাবে? নহয় নহয়, এইটো একেবারে একদম ফলস, একেবারে মানে এইটো মানে কি কব আপনি, মানে এনেকুৱা টুপি ইহঁতি দি আছে। 40,000 টাকা ইহঁতি কৈ আছে যে নতুনকে কিবা হেৰি দিছে আপনার কি বুলি কয় ইয়াত, ট্রেভেলিং অ্যালাউন্স আপনার আগত আসলে 19,200 আর মেডিকেল অ্যালাউন্স আসলে 15,000, দ্যাট ইজ অ্যারাউন্ড 34,300 আগর পা গে আসলে, সেইটা তো অ্যাবলিশ করে দিলে, 35,000 তো অ্যাবলিশ করে 40,000 টাকা দিয়ে দিলে, ইয়াতকে ডাঙর টুপি হব পারে নাকি আপনি মোক বুঝাই দিয়কচোন। মই বিজেপি ইয়াত প্রতিনিধি বয়ে আছে, তেও কইছে এটা আপনি ক্লেরিফিকেশন মোক দি দিয়ক, এক নম্বর কথা। দুই নম্বর কথা, তেখেত কলে যে লেকচার দিলে হেৰি কামটো নহয়, আপনি কই দিয়ক আমগুড়ি সোলার বেস প্লান্ট যেটা আসলে বা মার্গেটা কোল বেস প্ল্যান যেটা আসলে, তাত আপনার সেন্টার পর ইয়াত অসমত কিমান ফান্ড আপনার এলোকেট করব পারলে। দুই নম্বর কথা, তিন নম্বর কথা শুনি লোক, তিন নম্বর কথা, নিমলিগড় রিফাইনারি আর নামরূপ ফার্টিলাইজার্স, নিমলিগড় রিফাইনারি যাবার বাজেটত 1,260 কোটি টাকা এলোকেট করা হয়েছিল এক্সপেনশন অফ নিমলিগড় রিফাইনারি ইন দি লাস্ট বাজেট, আৰু নামৰূপ ফাৰ্টিলাইজাৰ্ছ 59.99 crores। মই একেটক অনুৰোধ কৰিম, কিমান যোৱাবাৰ এক্সপেনশ্যনৰ কাৰণে ইউনিয়ন বাজেটত যিখিনি পইচা এলোকেট কৰা হৈছিলে কিমান ইয়াত দিলে সেইটো আপুনি ফিগাৰটো দিয়ক। মই প্ৰথমত গৌৰৱদাক এটা কথা বুজাই দিবলৈ বিচাৰোঁ, নিমলিগড় ৰিফাইনেৰী যি কথাটো কৈছে তেখেতে নাজানে, এন আৰ এলৰ ইণ্ডিপেণ্ডেণ্ট ডাইৰেক্টৰ ময়ো আছোঁ, এন আৰ এল যে ইণ্ডিপেণ্ডেণ্ট ইউনিট তাতে গভৰ্ণমেণ্টৰ পৰা গ্ৰাণ্ট নাহে। তেখেতে যি একচুৱেলি ক'বলৈ বিচাৰিছে এইটো এক্সপেনশ্যন প্ৰজেক্ট, বেম্বু বেছ এক্সপেনশ্যন প্ৰজেক্ট যি ৰিফাইনেৰী বনাবলৈ বিচাৰিছে, এন আৰ এলৰ তাত নিজৰ ইমান ফাণ্ড আছে মই এন আৰ এলৰ বিষয়ে বেছি জানিম না আপুনি বেছি জানে, এক্সপেনশ্যনৰ কথাটো এক্সপেনশ্যনৰ কথাটো এন আৰ নিজৰ দমত কৰি আছে, আপুনি যদি নাজানে তো নাজানে আপনি এটা কথা তো কত দিছে আপনি কই দিয়ক না মোক, এন আর এলক কোনো স্যাংশন গভর্নমেন্টের পর আহা নাই, এই বিষয় এটলিস্ট এন আর এলর বিষয় নকব, মই আপনার বাকি কথা মানি লম, কারণ এন আর এলর বোর্ডত মই বহু, আপনি নবহে নয় না, রিফাইনারি এক্সপেনশন রিফাইনারি এক্সপেনশন 1,200 কোটি টাকা রিফাইনারি এক্সপেনশন করবে বলে গভর্নমেন্টের গ্রান্ট না লাগে, তো তার নিজের 5,000 কোটি টাকার ফিক্সড ডিপোজিট আছে, তো রিফাইনারি এক্সপেনশনের কই আছো, আরে এই এক্সপেনশন আপনি জানেন নাকি কিমান চলি আছে এন আর এল এক্সপেনশন, তো পয়সা কিমান অ্যালোকেট কইলো কিমান আলে হেতু দিয়া গভর্নমেন্টের ফান্ড না লাগে, তো তাতে কি আপনি কথা কইলো গভর্নমেন্টের ফান্ড না লাগে না লাগে আমগুড়ি কথা কি হল, আমগুড়ি গেছ বেস, প্রথমত মই গৰবটা কৈ দিও, এটো সোলার বেস নাছিল, এটো গেছ বেস প্লান্ট আছিল, এটো যেতিয়া এজিপি সরকার আছিল এই টাইমৰ পৰা এটো চলি আছিল, স্যাংশন হৈ হৈ তার আমার সরকার এতিয়া আহিছে, কংগ্রেস সরকার 10 বছর মই কওঁ আমি করা নাই, কিন্তু কংগ্রেস সরকার কি করেছে এটো কই দিয়ক, এটো গ্যাস বেস প্লান্ট এজিপি খন স্যাংশন হওয়া, তারপরে আজি আপনি আমাক দুখ দিলা আমি যে করেছো এটো কক না, ঠিক আছে ঠিক আছে। এটা অরুণ জেটলিয়ে যে তাৎপর্যপূর্ণ কথা কৈছে, তেওঁ কৈছে ইতিমধ্যে চলি আছে বুলিয়ে কৈছে যে কৃষকসকলক তেওঁলোকে যিটো কৃষকৰ এম এছ পি বুলি মিনিমাম সাপোর্ট প্রাইস বা মিনিমাম সাপোর্ট প্রাইস দিব তাতকৈ দেড় গুণে টকা বেশিকৈ দিয়া হ'ব বুলি কোৱা হৈছে, কিন্তু সেইটো হয় যে সেইটো সঁচাকৈ কৃষকক কাম দিবনে, আৰু মিনিমাম ছাপোৰ্ট প্ৰাইচ দি থকা হৈছে বুলি কৈছে, কিন্তু এতিয়া আমি ৱেবছাইটত চাইছিলোঁ, ফুড কৰ্পৰেশ্যন অফ ইণ্ডিয়াৰ ৱেবছাইটত চাইছোঁ, তেওঁলোকে যিটো প্ৰাইচ দিছে সেই প্ৰাইচ কোনো ক্ষেত্ৰতে মিনিমাম ছাপোৰ্ট প্ৰাইচতকৈ ডেৰ গুণ বেছি হ'ব নোৱাৰে। মানে এইটো বিষয় মই আপোনাক বুজাই দিওঁ দাদা, এতিয়া যি এক্সিষ্টিং চিষ্টেম চলি আছে মিনিমাম ছাপোৰ্ট প্ৰাইচ ষ্টেট ৱাইজ ফিক্স কৰি দিয়ে, কি আমি গেহু 800 টকাত কিনিম, অমুক ডালটো আমি 900 টকাত কিনিম, এতিয়া নতুন বাজেটৰ যি প্ৰপজেল দিছে কি কৃষকৰ যি কষ্ট হ'ব তাৰ ওপৰত ডেৰ গুণ যোগ কৰিব, ধৰক মই 1 টকা খৰচ কৰিছোঁ, চ' আই উইল বি গেটিং 1.5
50% এক্সট্ৰা প্ৰফিট বুজিছো মই কিন্তু এটো দিস ইজ নিউ প্ৰপোজাল এক্সিষ্টিং প্ৰপোজাল নহয় নিউ প্ৰপোজাল তেওঁ চলি আছে বুলি ভাষণ প্ৰসংগ চলি আছে কোনটো এম এছ পি কোনটো চলি আছে প্ৰত্যেক ষ্টেট নিজৰ নিজৰ এটা এম এছ পি প্ৰাইচটো ফিক্স কৰে মধ্যপ্ৰদেশ 900 টকা দিব পাৰে অসম 800 টকা দিব পাৰে 1200 টকা দিব পাৰে এইটো বস্তুটো ষ্ট্ৰিমলাইন কৰা গৈছে ঠিক আছে অৰুণ জেটলীৰ বক্তব্যত আৰু এটা কথা আছে যে এই বছৰটোত যে সাংঘাতিক ধৰণে শাক পাচলি উৎপাদন হৈছিল ফল মূলৰ উৎপাদন হৈছিল কিন্তু এতিয়াও আমি দেখা পাওঁ যে আমি বেলেগৰ দূৰত আমি অসমতে দেখোঁ খাৰুপেটীয়া বৰপেটা ৰোডৰ কৃষকে মূল্য নাপায় বজাৰত বস্তু অভূতপূৰ্ব দাম প্ৰকৃততে কৃষক লাভান্বিত হৈছে নেকি নৱনীত বৰা নহয় এইটোতো সদায় আমাৰ ভাৰতবৰ্ষত এইটো এটা প্ৰব্লেম আছেই যে চৰকাৰে যোন চৰকাৰে নহওক তেওঁলোকৰ ইণ্টেনশ্যনটো ভাল হ'লেও আল্টিমেটলি যেতিয়া মাৰ্কেট ইকনমি এখন চলে মাৰ্কেট কণ্ডিশ্যনছৰ চিটুৱেশ্যনত মিডলমেন কেইজনে সদায় প্ৰফিটটো বেছি কৰে তেওঁলোকে হয়তো বন্ধাকবি তাত 5 টকা 8 টকা 10 টকাত কিনি আনিছে আৰু আমি 25 টকা কিলো কিনি আছোঁ আৰু যোনে কষ্ট কৰিছে তেওঁ 7 টকা 8 টকা বা 5 টকা গোটত বিক্ৰী কৰি আছে আৰু মিডলমেন দুজন মিডলমেন লগ লাগি হয়তো মাজৰ 20 টকা বা 15 টকা খাই আছে আৰু আমাৰ ঘৰৰ ওচৰৰ দোকানকেইখনতো ক'বই নালাগে পাৰিলে 40 টকা 35 টকাই হ'ব তো সেইকাৰণে সেই মিডলমেনৰ যিটো ছিষ্টেম সেই মিডলমেনৰ ছিষ্টেমটো আমাৰ ভাৰতবৰ্ষত আজিলৈকে ব্ৰেক কৰিব পৰা নাই আৰু ইয়াৰ মানে উপায়ো নাই কাৰণ কি হৈছে চৰকাৰৰ ইমান মেন পাৱাৰ নাই বা অৰ্গেনাইজেশ্যন নাই যে যিটো প্ৰডিউচ ডাইৰেক্টলি কাষ্টমাৰক এটলিষ্ট 1 step বেক হ'লেও যাতে এভেইল কৰাব পাৰে সেইকাৰণে এই মিডলমেনখিনিৰ কাৰণে কেতিয়াও আজি এতিয়া এম এছ পিৰ ছিটুৱেশ্যনটো কি হ'ব আপুনি হয়তো দেখিব যে কষ্ট প্ৰডাকশ্যনতকৈ 1.5 times মানে বেছিকৈ 100 টকাৰ বস্তুটো 150 টকাত 150 কিনিব কিন্তু তাৰ হয়তো খেতিয়কে হয়তো 50 পইচা বেছি পালে কষ্ট প্ৰডাকশ্যন কিন্তু যদি আপুনি মই কিনিব লাগে সেইটো 250 টকা বাঢ়ি যাব কাৰণ সেইটো চান্স লৈ পেলাই মিডলমেন কিনিব লৈ ল'ব বস্তুটো এম এছ পি 13 আইটেমতে আছে আমি ভেজিটেবল কিনিলে এম এছ পি লাগু নহয় আমাৰ এইটো মানে দালি চাউল গেহু আৰু চিৰিয়েলছ আইটেম 13 লিষ্ট আছে তিলহন 13 আইটেম আছে য'ত এম এছ পি চাপৰ চুগাৰ কেন য'ত এম এছ পি প্ৰাইচ আহে কিন্তু পাচলিৰ কথা ক'লে মই তাত এম এছ পিৰ কথা ক'ব বিচৰা নাছিলোঁ মই কৈছিলোঁ যে অৰুণ জেটলীয়ে তেওঁ ভাষণ প্ৰসংগত কৈছিল যে অভিলেখসংখ্যকভাৱে এইবাৰ শাক পাচলি আৰু ফল মূল এইবাৰ ভাৰতে উৎপাদন কৰিছে ইমান ধৰণে উৎপাদন কৰাৰ পিছত কিয় কৃষকে মূল্য পোৱা নাই বাৰে বাৰে কৈ আছে মই তাত এম এছ পিৰ প্ৰসংগ আনিব বিচৰা নাই কিয় পোৱা নাই সেইটো এটা তাৎপৰ্যপূৰ্ণ কথা আৰু লগতে তাৎপৰ্যপূৰ্ণ কথা যে এটা কৈছে ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ যি উদ্যোগে 250 কোটিলৈকে লেনদেন কৰে তেওঁলোকক 25% কৰ দিলেই হ'ব এনেধৰণৰ কথাও কৈছে যে 250 কোটি টকা 250 কোটি টকাৰ টাৰ্ণঅভাৰ কৰা কোম্পেনীটোক বা প্ৰতিষ্ঠানটোক আমি ক্ষুদ্ৰ কোম্পেনী বুলি ক'ম নে নাই সিও এটা প্ৰশ্ন সেইবাবে কথা পাতিম পাৰিম আহিম এই বিষয়ে যাম কিন্তু ল'ম এটা বাণিজ্যিক বিৰতি बजट में ही है जुमला का बजट है वित्तमंत्री अरुण जेटलिये मोदी सरकार অন্তিমখন পূৰ্ণাংগ বাজেট দাখিল কৰিলে আৰু এই পূৰ্ণাংগ বাজেটখন মূলত আগন্তুক 8খন ৰাজ্যৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি বিশেষকৈ দৰিদ্ৰ শ্ৰেণীৰ লোকক আকৰ্ষিত কৰাৰ উদ্দেশ্যে এই বাজেট দাখিল কৰিছিল নেকি বুলি প্ৰশ্ন হৈছে সেয়েহে বহুতে প্ৰশ্ন কৰিছে এইখন আচলতে বেলট বাজেট নেকি বাজেট মে ই হে জুমলা কা বাজেট হে বাজেট দাখিল কৰাৰ সময়ত অৰুণ জেটলীয়ে যি ভাষণ দিছিল সেই ভাষণৰ সময়ত তাৎপৰ্যপূৰ্ণ কথা কৈছিল যে ব্যৱসায়ীসকলতকৈ চেলাৰিড পাৰ্চন দৰমহা পোৱা ব্যক্তিসকলে টেক্স সময়মতে দিয়ে বা সঠিক ৰূপত দিয়ে অৰ্থাৎ ব্যৱসায়ীসকলে সঠিকমতে দিব নোৱাৰে চৰকাৰী কৰ্মচাৰী বা চৰকাৰী চাকৰিয়ালে সঠিকমতে দিয়ে দিয়া আচলতে উপায় নাপায় দিয়ে বুলি ক'লেও ভুল নাপায় এতিয়া কিমান টকা পায় সেইটো কাগজে পত্ৰত লিখাই থাকে কিন্তু ব্যৱসায়ী টেক্স ফাঁকি দিয়াৰ উপায় থাকে চৰকাৰী কৰ্মচাৰী কিন্তু ফাঁকি দিয়াৰ কোনো উপায় নাথাকে গতিকে তেওঁ কিমান টকা উপাৰ্জন কৰে দিয়ে সেইকাৰণে অৰুণ জেটলীয়ে ক'লে তেওঁলোকক সৎ বুলি ক'লে আৰু সেই সৎ লোকসকলৰ বাবে আচলতে চৰকাৰী কৰ্মচাৰী কিবা সুবিধা দিব লাগিছিল নেকি তেওঁলোকৰ 40,000 টকাৰ যি ডিডাকশ্যন দিলে সেই ডিডাকশ্যন যে কাৰ্যটো একো হোৱা নাই বুলি ইতিমধ্যে কংগ্ৰেছৰ প্ৰতিনিধি গৌৰৱ সুমানে কৈছিল আৰু এই ক্ষেত্ৰত আম আদমি পাৰ্টিৰ এজন নেতাই টেক্সৰ প্ৰসংগত কিছু মন্তব্য আগবঢ়াইছিল সেই মন্তব্য আমি দেখুৱাই ল'ব বিচাৰিছোঁ মন্ত্ৰীজীয়ে খুদ মানা কি টেক্স পেয়াৰ্ছ কি সংখ্যা বাঢ়ি হে আগৰ টেক্স পেয়াৰ্ছ কি সংখ্যা বাঢ়ি হে ইছকা মতলব টেক্স কালেকশ্যন বঢ়া হে তো উনকো এনকৰেজ কৰনে কে লিয়ে টেক্স কালেকশ্যন আপকা অৰ আগে বঢ়ে ইছকে লিয়ে আপকো টেক্স কে স্লেব মে ছুট দেনি চাহিয়ে ইনকম টেক্স কে স্লেব মে আপনে কোই বদলাও নহি কিয়া
तो सैलरीड क्लास को बहुत ज़्यादा इससे धक्का लगा है ये जो बजट आया है इसमें। केवल दरमहा पा लोक नए मध्यबित्त इतना डाँगर आघात आनी लगे मध्यबित्त आशा कर इनकम टेक्सर स्लेब तो यार किस हाँ प्रभाव सलनी हम प्रदोत्म गोस्वी यू कि भाव मध्यबित्त क्या दी बजेटे सौ कथा कि टेक्सर जो स्लेब आज बस पाँच लाख लेकिन 5% 5 লাখৰ ऊपर हमें 20% डायरेक्ट 10% इतना कथा कि आजिकल 5 লাখ मोर देन 5 লাখ इनकम तो मेक्सीम अपना सैलरीड पार्सन है कि এনেকুৱা নহয় যে 5 লাখ বা 7 লাখ বা 6 লাখ ইয়ারলি ইনকাম কৰা মানুহজন বর্তমান ইকোনমিক স্টেটাস বা ইকোনমিক গ্রোথত তেওঁ বহুত ধনী মানুহ তেনেকুৱা কথা নহয় মধ্যবিত্ত বা নিম্ন মধ্যবিত্ত শ্রেণীর ভিতরে পড়ে গতিকে টেক্স স্লেব তো তেওঁলোকে বহুত বড় যুক্তিসঙ্গত কথা আছিল কারণ এটলিস্ট 10 লাখ লৈকে 5% স্লেব তো করব লাগিছিল 10 লাখ লৈকে 5% স্টেপটো কৰা হেতেন সেখিনি নিম্নবিত্ত মধ্যবিত্ত বা মধ্যবিত্ত মানুহখিনি যথেষ্টটা সকাহ পালে হেতেন টেক্স স্লেবটো আৰু বিশেষকৈ কি হৈছে মানে আমাৰ নিম্ন মধ্যবিত্তৰ মধ্যবিত্তৰখিনিৰ ক্ষেত্ৰত মই এটা কথা লক্ষ্য কৰিছো যে এবাৰ বাজেটখনত আমি এটা খুব এডভার্স এফেক্ট এটা পাইছো যে এবাৰ অন্তত এনেকুৱা এখন বাজেট যিখন বাজেটত তাতে কিছুদিনৰ আগতে জিএছটি এপ্লিকেবল হৈছে আৰু জিএছটি এপ্লিকেবল হোৱাৰ লগে লগে কি হৈছে জিএছটি আপোনাৰ ডাঙৰ ডাঙৰ কিছুমান বস্তুত এক দেশ এক কৰ এই কথাটো খুব সাপোর্ট কৰিবলগীয়া কথা কিন্তু বিশেষকৈ দেখা গৈছে যে আমি প্ৰেক্টিকেলি কিছুমান যিবিলাক কথা ডিল কৰি থাকোঁ ধৰি লওক আজি এল আই চি প্ৰিমিয়াম এটাই দিছোঁ বা বেলেগ কিবা এটা প্ৰিমিয়ামেই দিছোঁ এই এনেকুৱা ধৰণৰ কথাবিলাকত খুব বেছি এমাউণ্ট অফ জি এছ টি খুব লাগিবলৈ লৈছে যিয়ে আমাৰ সাধাৰণ মানুহখিনিক কিন্তু খুব বেছি এফেক্ট কৰিছে আৰু এই এফেক্টটো টেক্সৰো এফেক্ট জি এছ টিৰো এফেক্ট ইয়াৰখিনিৰ মাজত কিন্তু এটা সামঞ্জস্য অনাটো দৰকাৰ হৈ পৰিছিল। ৰাজকুমাৰ শৰ্মা দেখা গৈছে অৰুণ জেটলীয়ে কৈছে যে ইনকম টেক্স দিয়া মানুহৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাইছে বহুত লোকে ইনকম টেক্স দিবলৈ লৈছে জি এছ টি ভাল হৈছে অৰ্থাৎ চৰকাৰ হাতলৈ পুঁজি আহিছে এনে অৱস্থাত মধ্যবিত্তক টেক্স লেবৰ জৰিয়তে টেক্সৰ যি সীমা সেই সীমাৰ ক্ষেত্ৰত ৰেহাই দি আচলতে সকাহ দিব নোৱাৰিলেনে নোৱাৰিলেহেঁতেনে মই ইয়াৰ বিষয়ে যদি মই নিজৰ ওপৰত বস্তুটো চাওঁ মই নিজে বেয়া পাওঁ কি এইটো অলপ বঢ়াই দিব লাগিছিল কিন্তু মই যদি ইকনমিক পইণ্ট অফ ভিউত যদি ক'বলৈ যাওঁ চাক বাজেটত মানে আমাৰ ইণ্ডিয়াত ইণ্ডিয়ান বাজেটে এনেকৈ আছে আপুনি বাহিৰৰ বাজেট পঢ়িব ন এটা পলিচিবিলাক সদায় চেঞ্জ নহয় বাজেট ইজ অনলি ৰেভিনিউ এণ্ড এক্সপেণ্ডিচাৰৰ হিচাপ কিতাপে চৰকাৰ দিব লাগে ইণ্ডিয়াত আমাৰ কি চিষ্টেম হৈ গ'ল প্ৰত্যেক বছৰ পলিচি চেঞ্জ হয় এবাৰ এটলিষ্ট মই এইটো কথা চাওক আই এম এ ভিক্টিম টেক্স যদি বঢ়াই দিলে মই অলপ ভাল পালোহেঁতেন কিন্তু মই দেশৰ যদি কথা ভাবি কওঁ তে আমাৰ পলিচিটো খুব বেছি এবাৰ অৰুণ জেটলী ডাঙৰীয়ে চেঞ্জ কৰা নাই কাৰণ জি এছ টি যি হৈ গ'ল কাৰণটো আগত এক্সাইজটো সদায় বাজেটত আনে এবাৰ জি এছ টি যি হ'ল হ'ল তাৰপিছত কিন্তু পলিচি ফ্ৰেমত আপুনি যেতিয়া চাব পলিচি কিন্তু গভৰ্ণমেণ্ট খুব বেছি চেঞ্জ কৰা নাই ইট শ্ব'জ ষ্টেবল ইকনমিক কণ্ডিশ্যন অফ ইণ্ডিয়া কাৰণটো এটা ষ্টেবিলিটি অনাৰ কাৰণে প্ৰত্যেক বছৰ যেতিয়া আপুনি পলিচি চেঞ্জ কৰি থাকে দিছ ইজ নট গুড বেলেগ কাণ্ট্ৰি যেতিয়া কম্পেয়াৰ কৰিব ডেভেলপ কাণ্ট্ৰি তাতে পলিচিবিলাক ফিক্স থাকে 5 বছৰ 10 বছৰ পিছত ৰিভিউ হয় আমাৰ এনে প্ৰত্যেক বছৰ ৰিভিউ হৈছে গৌৰৱ স্বামী বাজেটত কৈছে বিত্তীয় ঘাটি 3.5 কৈছে বোলো 3.5 পূৰণ কৰিবলৈ চেষ্টা চলোৱা হ'ব অথচ ইমানবোৰ আঁচনি ঘোষণা কৰাইছে সেইদৰে ইমানবোৰ আঁচনি ঘোষণা কৰি সঁচাকৈ বিত্তীয় ঘাটনি 3.5 হ্ৰাস কৰাটো সম্ভৱপৰনে যে আঁচনিবোৰ কাগজে পত্ৰে থাকিব যেন লাগিছে চাওক আমাৰ বিজেপিৰ প্ৰতিনিধিয়ে কৈ আছে ষ্টেবল ইকনমি তেখেত গম নাপায় আজিৰ দিনটোত যিটো ইকনমি আমাৰ অৰ্থব্যৱস্থা অৰ্থনীতিক যিটো অৱস্থা হৈ আছে দিছ ইজ 4 টাইম ল' 4 বছৰতকৈ একেবাৰে ন্যূনতম স্তৰত আমাৰ অৰ্থনৈতিক অৱস্থাটো আছে মেনুফেকচাৰিং গ্ৰ'থ হেভ ডিক্লাইন ফ্ৰম 12.7% টু 7.9% টু 3.1% ঠিক আছে কনষ্ট্ৰাকশ্যন গ্ৰ'থ 1.3% এতিয়া আহিলে 3.7% ৰূপা ঠিক আছে ফিজিকেল ডিপজিট আপুনি যিটো ক'লে যে ফিজিকেল ডেফিচিট টাৰ্গেটটো গভৰ্ণমেণ্টে এচিভ কৰিব পৰা নাই আচ্ছা এক্সপৰ্ট মটিভেট কৰিব কাৰণে বা এনকাৰেজ কৰিব কাৰণে দেৰ ইজ ন' স্কিম ফৰ দ্য গভৰ্ণমেণ্ট এক্সপৰ্ট কেনেকৈ আমি এনকাৰেজ কৰিব পাৰোঁ এক্সাইজ আপোনাৰ কাষ্টম ডিউটি বঢ়াই দিয়াৰ কাৰণে ইম্পৰ্ট এফেক্ট কৰিব গতিকে দিছ গভৰ্ণমেণ্ট ইজ ৰানিং শ্বৰ্ট অফ আইডিয়াজ তেওঁ অকল ৰুৰেল ইকনমিক আপোনাৰ যিটো মই ক'লোঁ যে আপোনাৰ ফাৰ্মাৰ্ছত আপোনাৰ টাৰ্গেট এটা কৰিছে আৰু হেল্থ ইঞ্চুৰেঞ্চ কৰিছে যেনিবা এটা মেছেজ যাব যে এটা ৰুৰেল ইকনমিক আমি চাই আছোঁ কিন্তু সেই প্ৰেক্টিকেলি সেইটো আপুনি লগাব মানে কিমান এপ্লিকেবল কৰিব পাৰিব সেইটো দেখিব লাগিব দুই নম্বৰ কথা দিছ গভৰ্ণমেণ্ট হেজ নট এড্ৰেছ এই চৰকাৰ ইউনিয়ন গভৰ্ণমেণ্ট হেজ নট এড্ৰেছ দ্য ৰাইজিং ডিজেল এণ্ড পেট্ৰল প্ৰাইচেছ আজি ক্ৰুড অইলৰ প্ৰাইচখিনি ইমান বাঢ়ি আছে তাত আমি ভাবিছিলোঁ যে এক্সাইজ ডিউটিত কমচে কম পেট্ৰল বা ডিজেলত কিবা এটা কমাব পেট্ৰল ডিজেল দামটো কমিছে আজি
সেইটোতো সাধাৰণত কমিছে, কিন্তু নট বিকজ অফ দি বাজেট, ইট ইজ নট বিকজ অফ দি বাজেট। পেট্ৰল ডিজেলটো হয়তো দুদিন আগতো বঢ়িছিলে আৰু চাৰিদিন আগত আকৌ বাঢ়ি যাব, বাট দেট ইজ নট এইবিলাক কথায় বর্তমান সাময়িকভাবে আমাক কিছুমান বহুত দুমুজাত পেলাইছে হয়, কিন্তু আশাবাদী যে আমি অন্তত 10 বছৰ 5 বছৰ 6 বছৰত এটা স্টেবল ইকোনমিত আমি ভারতে গ্রো করব পাৰিম। ঠিক আছে ঠিক আছে হয় রাজকুমার, এটা গৌরব দা জি কৈছে, মই আৰু তেখেতৰ নিচিনা অর্থনীতিবিদ নাই, মই এটা কথাই জানো, তেখেতে জি কৈছে 4 বছৰৰ এটা 6.75% গ্রোথ রেট দেখাই আছে, তেখেতে কৈছে 4 বছৰ একটু লোভেস্ট, তেখেতৰ ভুল আছে, কারণ তো 6 মাহ আগতে গৌরব সোমানী বা কংগ্রেস চিয়রবাকর হাল্লা করেছিল কি আমার গ্রোথ রেট লেস দেন 6% হয়ে গেল, জিএসটি আর নোটবন্দির পিছু যদি আমার গ্রোথ রেট 6% হয়েছিল কংগ্রেসে হাল্লা করেছিল, তারপর গ্রোথ হয়েছে। আর মানে কথা ভাবা, মই ইমান আৰু এক্সপার্ট নাই, মই এটা কথা কবল বিচাৰিছো, ইন্টারন্যাশনাল মনিটারি ফান্ড, ওয়ার্ল্ড ব্যাংক, ওয়ার্ল্ডৰ টপ ইকোনমিষ্ট বিলাক কৈ আছে কি ইন্ডিয়ান ইকোনমি ইজ ফাস্টেস্ট গ্রোয়িং ইকোনমি, ইন্ডিয়ান ইকোনমি উইল এচিভ 7.5% টার্গেট দিস ইয়ার। তারপর মোর নিচিনা সরু মানুষ এখেতর উপর মাত মাতাটো মই ভাবো মোর ভুল ধারণা হবে। ঠিক আছে ঠিক আছে, না মই যাম যাম 250 কোটি টাকা পর্যন্ত যার কোম্পানি যি লেনদেন করে তেওঁলোক 25% রেহাই দিয়ে আছে, এই ক্ষেত্রে প্রতিক্রিয়া আহিছে কি কৈছে শুনক। রাজনীতিক যে মহাভারত রামায়ণ লিখে ইতনা চিখতে হ্যাঁ উনকো একলব্য বো ভুল গে হ্যাঁ, যো অনুসূচিত জাতি জনজাতি ওবিসি আর খাস করকে যে অল্পসংখ্যক হ্যাঁ মহিলায় হ্যাঁ উনকে বারে মে উনকো কুছ কোই যোজনা ইয়াদই নেই রহা আর ও নেই বোলে, লেকিন কর্পোরেট কো রাহত দেনে কে লিয়ে 30% সে ও 5% কম কিয়ে, ইয়ে কহনে কে 50 করোড় কা যো থ্রেশহোল্ড লেভেল থা ও জব টার্নওভার 250 করোড় কা হো জায়েগা। আচ্ছা কোন সা ছোটা কম্পানি যা এম টাইনি সেক্টর যা স্মল সেক্টর জিসকা 250 করোড় কা রাহত হ্যায় ও খুদ কে রহে হ্যায় 250 করোড় কা টার্নওভার হ্যায় কি যো 96% কম্পানিও কো ফায়দা মিলা হ্যায় পিছলে বার 5% কম করনে সে, তো আবি যো উসকে বাদ ও বাড়ানে কা মতলব হ্যায় वो उच्च स्तर के जो कमिटर का है 1% को छोड़ करके बाकी लोगों को सीधा अपने कॉर्पोरेट जो बंधु हैं उनको राहत दे रहे हैं। নবনীত বৰা তেওঁ ভাল কথাই কৈছে যে 250 কোটিত কোনবোৰ কোম্পানী আছে, খুব তলৰ পৰা 250 কোটি লৈকে লেনদেনৰ কথা কৈছে, মানে ইয়াতে বেসিক্যালি ফিনান্স মিনিষ্টাৰে কৈছিলে যে মাইক্ৰো স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছক আমি বেনিফিট দিছোঁ বুলি, কিন্তু মাইক্ৰো স্মল এণ্টাৰপ্ৰাইজেছৰ আঢ়ৈশ ওপৰত 200 কোটি টকাৰ টাৰ্ণঅভাৰ হলেতো তেওঁলোক ডেফিনেটলি মিডিয়াম বা লাৰ্জলৈ গুচি যাব গৈ পেলাই। চ' এইটো বেসিকেলি গভৰ্ণমেণ্টৰ এটা আগৰ পৰা কমিটমেণ্ট আছিল যে কৰ্পৰেট টেক্সেশ্যন আমি কমাম, চ' ফাৰ্ষ্টত তেওঁলোকে এটা ফাৰ্ষ্ট ষ্টেপত 50 কোটিলৈকে কমাইছিল, 50 কোটি টাৰ্ণঅভাৰলৈকে সিহঁতে তেওঁলোকে 25% কৰিছিল, আৰু আজি তেওঁলোকে 50 কোটিৰ পৰা 250 কোটি টকালৈকে শ্লেবটো বঢ়াই দিলে যে 25% টেক্সেশ্যন শ্লেবলৈ নমাই আনিছে। ত' এইটোত স্মল মাইক্ৰ স্মলটো কেতিয়াও নাহে, মিডিয়াম হয়তো কোনো মিডিয়াম কোম্পানীজৰ 200-250 কোটি টকা টাৰ্ণঅভাৰ হ'ব পাৰে। আচ্ছা এইটোত আমি এইটো এটা পিঞ্চ কৰা কথা এটা, গাত লগা কথা এটা, যে ইণ্ডিভিজুৱেল লেভেলৰ টেক্স শ্লেবছবিলাক আমাৰ চেঞ্জ নকৰিলে, কিন্তু কৰ্পৰেট চেক্টৰত আজি 250 কোটি টকাৰ যদি আপুনি টাৰ্ণঅভাৰ কৰে, এক্সাম্পল এটা 250 কোটি টকাৰ কোম্পানীৰ 6% যদি আপুনি টেক্স মানে তেতিয়াহ'লে তেওঁলোকৰ মোটামুটি 15-17 কোটি টকা তেওঁলোকৰ টেক্সেবল প্ৰফিট হয়, তো 5% অন ডেট ইজ এবাউট 80-90 লাখ টকা, চ' বছৰত 80-90 লাখ টকা তেওঁলোকক ৰেহাই দিয়া হৈছে 250 কোটি টকাৰ টাৰ্ণঅভাৰ কোম্পানী এটা আমি যদি 6% নেট প্ৰফিট মানো। তো সেইটো ডিবেটেবল হয়, বহুতে ক'ব এইটো কৰ্পৰেট চেক্টৰক ফেভাৰ কৰা বুলি পেলাই, যিটো চিটুৱেশ্যনত হয়তো 2.5 লাখ টকাৰ পৰা লিমিটটো 3 লাখ টকাও নকৰিলে 5% শ্লেবত ইণ্ডিভিজুৱেল, আৰু আপুনি যদি চাই আপুনি যিটো মিডিল ক্লাছৰ কথা কৈছে সেই মিডিল ক্লাছখিনি নিগেটিভলি হিট হ'ব, কাৰণ কি হৈছে আপুনি যেতিয়া MSP বঢ়াই দিব সেই কৰ 12-13-15 আইটেমছৰ বস্তুৰ দাম বাঢ়িব, আপুনি এক্সাইজ ডিউটি আজি কাটিছে তেওঁলোকৰ পেট্ৰলৰ ওপৰত, উপায় নাই কাৰণে ক্ৰুৰ দাম বাঢ়ি গৈ আছে, কিন্তু মিডিল ক্লাছৰ হাতত ডিছপ'জেবল ইনকামটো গ্ৰেজুৱেলি কমি গৈ আছে আৰু সেই মিডিল ক্লাছখিনি বাৰে প্ৰতি হিট হৈ আছে।
আছে কর্পোরেট সেক্টরটো হয় কম্পিটিটিভনেস বড়াবর কারণে বা আকো যাতে লোন হলে পেলে আউলর প্লাউ ব্যাক অফ প্রফিটস করব পারে সেটা গভর্নমেন্টের আগর কমিটমেন্ট আজি নতুন বস্তু নহয় অ্যাকশন করে আছে তার উপর এই বাজেটের উপর বিভিন্ন রাজনৈতিক নেতায় রিয়েকশন দিছে বা প্রতিক্রিয়া দিছে রাজনৈতিক নেতা সকলের প্রতিক্রিয়া আমি এবার আপনার দেখাব বিচারছি রিয়েকশন কি আছে हो गया है इलेक्शन इशारा समझ गए सारे देश ने कि इन्होंने कहा कुछ असंभव बातें सुनाए हैं तो इस चमत्कार के लिए हम राह देख रहे हैं जो उन्होंने कहा कि MSP और एग्रीकल्चरल ग्रोथ में हम डबल करेंगे ये विश्व में कहीं नहीं चला है शायद मोदी जी करके दिखाएंगे खास नहीं थे ये बोगस बजट है और इसमें जो मुख्य रूप से है जो लगातार चार साल तक इन्होंने जो हर बजट में कहने का काम किया है वो लगातार कहीं इम्प्लीमेंटेशन नहीं है कहीं किसी तरह का कोई नहीं है सिर्फ ये बजट भाषण है और ये स्लोगन वाला बजट है बजट में ही है जुमला का बजट है रबी में दिया गया है रबी में कहाँ दिया गया जितनी भी फसल जो हुई है पिछली बार वो सड़कों पर हैं लोग अपने अपना जो है वो कोई ऐसा किसान नहीं किस तरफ भी चले जाए पूर्व का हो या पश्चिम का हो या सेंट्रल का हो कहीं का भी किसान ऐसा नहीं है तमिलनाडु से लेके पूरे देश में हर किसान जो है वो नंगे बदन घूम रहा है कि मुझे मेरा हिस्सा दिया जाए ये सिर्फ वादे जो 2014 में चुनाव से पहले किए थे उन वादों को पूरा करने के लिए कोई टिप्पणी नहीं है पर्यटन गोस्वामी क्या कब विचार आपने कब विचार थी ना मैं एक कथा कब विचार थी जब अलग अगर कल हेल्थ एजुकेशन कथा तो যে মেডিকেল কলেজ বহুত খুলি আছে আমাৰ অসমতো ছখনকৈ মেডিকেল কলেজ হৈছে ডাক্তৰ নাই কিন্তু মই এইখিনি এটা কথা ক'ব বিচাৰিম যে হেল্থ দুটা বস্তু আছে এটা হৈছে হেল্থ এডুকেশ্যন এণ্ড হেল্থ ছাৰ্ভিচ এতিয়া বাজেটবিলাকত কোনটো ক্ষেত্ৰত আমাৰ পইচাটো দিয়া হৈছে হেল্থ ছাৰ্ভিচত পইচাটো দিয়ে তাৰ ফলত আমি এখন হেল্থ হস্পিটেল বা এখন মেডিকেল কলেজ পাওঁ কিন্তু হেল্থ এডুকেশ্যনটোত খুব পইচাটো গুৰুত্বটো কম দিয়া হয় যেনেকৈ আপুনি যদি আমাৰ অসমৰ মেডিকেল কলেজকেইখনত এটা বস্তু খবৰ কৰে তাত PG ছিট কম PGৰ ইমান ছিট কম যে 10টা 12টা 15টা PG ষ্টুডেণ্ট এতিয়া হ'ব লাগিছিল কি আমাৰ কৰে কি ষ্টুডেণ্ট MBBS কৰি ওলায় ওলোৱাৰ পিছত গাঁৱলৈ পঠাই দিয়ে চাকৰিটো তাত মানে ছাৰ্ভিচ টাৰ্ভিচ কৰি তাৰপিছত তেওঁলোকে PG এণ্ট্ৰেঞ্চ দিবলগীয়া হয় কিন্তু বহুত এনেকুৱা চোকা চোকা MBBS পাছ কৰা ষ্টুডেণ্ট আছে যিবিলাকে PG এণ্ট্ৰেঞ্চটোত নাপায় বা মনে বিচৰা ব্ৰাঞ্চটো নাপায় গতিকে আমাৰ PG ছিটবিলাক যেতিয়ালৈকে নবহায় তাৰমানে হেল্থ এডুকেশ্যনৰ পইচাটো যেতিয়ালৈকে নবহায় তেতিয়ালৈকে কিন্তু এই ধৰণৰ সমস্যাবিলাক ডক্টৰৰ যিটো মেডিকেল কলেজত মানে অসুবিধা বা তেওঁলোকৰ নাটনি হৈ আছে এই নাটনিটো কিন্তু তেতিয়ালৈকে মানে আমি আমি স্পষ্টভাৱে অনুষ্ঠানতে দেখুৱাইছিলোঁ ৰাজ্যখনৰ কমেও প্ৰায় 50খনমান চিকিৎসালয় দেখুৱাইছিলোঁ হয় ৰাষ্ট্ৰীয় স্বাস্থ্য আঁচনিৰ অধীনত এই চিকিৎসালয় হৈ গ'ল বিল্ডিং ৰেডি AC ৰেডি ৰুম ৰেডি জেনেৰেটৰ ৰেডি কিন্তু হস্পিটেল আজিলৈকে ইনগ্ৰেশ্যন কৰিব পৰা নাই ডাক্তৰ নাই গতিকে এনে অৱস্থাত আৰু হস্পিটেল খুলিবলৈ পাৰ্মিশ্যন দিছে বা দিব তাত আচলতে কোনো আশাবঞ্জক অসমৰ ৰাইজে বিশেষকৈ কিবা আশা পাব লৈ আছে বুলি নাভাবে কাৰণ তেওঁলোকে এতিয়া স্বাস্থ্যমন্ত্ৰীয়ে মেডিকেল কলেজ ঘোষণা কৰিম বুলি ক'লে মানুহে ভয়ে খাই এতিয়া ভালে আকৌ এখন এটা ৰাজকুমাৰ শৰ্মা যে অভাৰঅল এই বাজেটখনক লৈ পেলাই অভাৰঅল এই বাজেটখনক লৈ বাৰে বাৰে এটা অভিযোগ আহিছে মধ্যবিত্ত সুবিধা দিয়া হোৱা নাই মূলত দিছে এতিয়া গেছ বিনামূলীয়া গেছৰ যোগান দি ব্যৱস্থা 4 কোটি 5 কোটিলৈ বঢ়াই দিব খুজিছে ঘৰে ঘৰে লাইট দিয়াৰ বিজুলী সংযোগ ব্যৱস্থা কৰিব বিচাৰিছে তলৰ শ্ৰেণীৰ লোকসকলক চাব বিচাৰিছে যে গুজৰাটৰ নিৰ্বাচনত তলৰ শ্ৰেণীৰ লোকে BJPৰ সপক্ষে ভোটদান কৰা নাছিল তো সেই ক্ষতিপূৰণৰ বাবে বাজেটখন কৈছে বুলি বহুতে কয় আপুনি কি কয় যোৱা বাজেটতো উজ্জ্বলা স্কিমত 5 কোটি মহিলাক পৰিয়ালক আমি গেছ কানেকশ্যন দিম বুলি যোৱা বছৰৰ বাজেট আছিল এইটো আমি ইলেকশ্যন আছিল এইটো বৰে 8 কোটি কৰা গ'ল যোৱা বছৰো 2 কোটি ঘৰত লাই পাৱাৰ কানেকশ্যন যাব এইটো কোৱা হৈছিল এবাৰ এইটো বৰে 4 কোটি কৰিলে মইতো আপোনাৰ কথাটো কোনোমতে নামানো মই পপুলিষ্ট বাজেট হ'লে যেনেকৈ কংগ্ৰেছৰ এটা অভ্যাস আছিল ইলেকশ্যনৰ লাষ্ট ইয়াৰ বাজেট যেতিয়া দিয়ে এটা বছৰ মনৰেগা আনিছিল এটা বছৰ ফুড ছিকিউৰিটি বিল আনিছিল তো প্ৰত্যেকবাৰ আপুনি কিবা নে কিবা আঁচনি তেখেতে আনিছিল কিন্তু এইটো বছৰত আপুনি এই ধৰণৰ আঁচনি নাই য'ত মানুহ ফ্ৰীত কিবা এটা পাব বুলি ঠিক আছে কৃষকক আমি 2 গুণ বা 1.5 গুণ আমাৰ অৰিজিনেল কমিটমেণ্ট আছিল আৰু এইটো বঢ়াই গৈ আছোঁ আগত প্ৰাইচিং চিষ্টেম বেলেগ আছিল এবাৰ বঢ়াই 1.5 গুণৰ কমিটমেণ্ট দিয়া হৈছে গরিব মানুহক উজ্জ্বলা স্কিমত আমি ভৰাইছোঁ মুদ্ৰা যোজনাত মই আপোনাৰ এটা কথা ক'বলৈ বিচাৰোঁ আপুনি এটা মানুহ ক'লে মানে কি হয় বস্তুটো প্ৰত্যেক বস্তুটো আমি বিৰোধিতা কৰাৰ কাৰণে যদি বিৰোধিতা কৰোঁ তেতিয়া বেলেগ কথা আজি মুদ্ৰা যোজনাত আপুনি চাওক 4 লাখ কৰোৰ ৰুপি যে লোন চেংচন হৈছে 3.88 লাখ কৰোৰ মানুহ
আপোনাৰ তাৰপৰা লোন লৈ কিবা না কিবা কৰ্মসংস্থাপন মই নকওঁ 100% কৰিছে কিন্তু 50% 70% মানুহ কৰিছে তাৰ এটা 3 লাখ কোটি টকা তাতে ভৰাই দিছে কি আৰু আমি এইটো কৰি চ' বাজেটত মই আকৌ আপোনাক আত্মটা ক'ম দিছ ইজ এ ইনকাম এণ্ড এক্সপেণ্ডিচাৰৰ এটা হিচাপ নিকাচ বাজেটেড এমাউণ্টত দিয়া যায় কি ইমান অহা এষ্টিমেটেড এমাউণ্ট আমি ইনকাম হ'ব ইয়াৰ ওপৰত আমি এনেকৈ এনেকৈ খৰচ কৰিম চ' এইটো ভগাই দিয়া গৈছে এইটো বেষ্ট পাৰ্ট ইয়াতে হৈছে মোৰ মতে আমি কৃষকো চাইছোঁ আপোনাৰ হেল্থ চেক্টৰো চোৱা গৈছে এডুকেশ্যন চেক্টৰ চোৱা গৈছে আৰু 14 লাখ কোটি টকা আপোনাক মই এটা আৰু কথা বুজাবলৈ চেষ্টা কৰিম কি 14 লাখ কোটি টকা যেতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট হ'ব গাঁৱে গাঁৱে ৰাস্তা বা কি হ'ব এই টাইমত এই বস্তুটো পইচাটো মানুহৰ হাতত আহিবতো 14 লাখ কোটি টকা যেতিয়া খৰচ হ'ব নেক্সট 1 or 2 years ভিতৰত এই খৰচটো পইচাটো মাৰ্কেটত আহিব নহয় ঠিক আছে সময় বহুত বেছি নাই মমতা বেনাৰ্জী পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বাজেটখনৰ সমালোচনা কৰিছে কিছু সময়ৰ আগতে মমতা বেনাৰ্জীয়ে কলকাতাত সাংবাদিকৰ আগত এই সংক্ৰান্তত কিছু বক্তব্য আগবঢ়াইছিল আমার তো মনে হয় মধ্যবিত্তরা নিশ্চয়ই মানে খুবই ভারাক্রান্ত এই বাজেট দেখে টোটালটাই আশাহত কিন্তু মধ্যবিত্ত থেকে শুরু করে গরিব থেকে শুরু করে মহিলা থেকে শুরু করে ছাত্রজীব থেকে শুরু করে শ্রীলঙ্কা সিরুল লাইফ থেকে শুরু করে কিষাণ থেকে শুরু করে এই বাজেটটা টোটালি হোপলেস সুপার ফ্লপ এবং বিগ ব্লাফ যেটা বলা যেতে পারে নো মেকানিজম কৃষকদেরায় বারবিই করে কোনো মেকানিজম দেখিয়েছে কোনো ফান্ড অ্যালটমেন্ট করেছে করেনি না করেছে ফান্ড অ্যালটমেন্ট শ্রীলঙ্কা সিরুল টাইপদের জন্য মাত্র 1% ইনক্রিজ করেছে যেটা নাথিং ফর গভর্নমেন্ট এমনকি কিছু নতুন কিচ্ছু নেই বরঞ্চ আমার লজ্জা লাগছে পার্থ সাথে আমার আলোচনা হচ্ছিল শিক্ষাক্ষেত্রে জন্য ইনকাম ওরিয়েন্টেড লোকেদের 1% শেষ বসিয়ে দিয়েছে শিক্ষার জন্য শেষ নিয়ে শিক্ষা নিতে হবে তার মানে কি তার মানে হচ্ছে বিজেপি গভর্নমেন্ট যেটা দিল্লিতে আছে গৌৰৱ স্বামী মমতা বেনাৰ্জীয়ে যি কথাটো কৈছিল সেই কথাটো আমাৰ মূলত হৈছে শিক্ষাৰ ক্ষেত্ৰত চেছ দিবলগীয়া হৈছে যে পইচাটো এই ক্ষেত্ৰত কি ক'ব বিচাৰে চাওক মই আপোনাক মানে প্ৰেক্টিকেল আমি ইমপ্লিমেণ্টেশ্যনটো চাব লাগিব এডুকেশ্যনেল একেবাৰে এক্সট্ৰিম এডুকেশ্যন চেক্টৰটো একেবাৰে একদম এক্সট্ৰিমলি হেজ বিন ইগনোৰ্ড ঠিক আছে মিডল ক্লাছৰ কথাটো আমি ইমান দেৰি পৰা কথা পাতিয়ে আছোঁ আচ্ছা চাওক ৰেলৱেজৰ এক্সিডেণ্টবিলাক 34% আগতকৈ বাঢ়িছে ৰেলৱেজৰ সিহঁতৰ টাৰ্গেট আছিলে 12 কিলোমিটাৰ্ছ/আৱাৰ আমি ৰেলৱে ট্ৰেক বহাম উইচ হেজ বিন এচিভড এজ 3.5 কিলোমিটাৰ্ছ ঠিক আছে তাৰপিছত ষ্টেণ্ড আপ ইণ্ডিয়া বুলি সিহঁতি এটা স্কীম লৈছিলে তাত 10,000 কোটি টকা এলোকেট কৰা হৈছিলে মাত্ৰ 600 crores হেভ বিন ইউটিলাইজড 100 কোটি টকাহে ইউটিলাইজ কৰিব পৰা হৈছে স্মাৰ্ট চিটি হওক বুলেট ট্ৰেইন হওক এইবিলাক ডাঙৰ ডাঙৰ সপোন দেখাইছে যে কিমান কেতিয়া বুলেট ট্ৰেইন চলিব কিমান কেতিয়া আমাৰ স্মাৰ্ট চিটি আহিব সেইবিলাক সপোনতে আছে বা কাগজ কলমতে আছে মই কি ক'ব খুজি আছোঁ যে দিছ ইজ নট এ প্ৰেক্টিকেল বাজেট দিছ ইজ এ ইলেকশ্যন অৰিয়েণ্টেড বাজেট দিছ ইজ নট এ বাজেট ইনফেক্ট ইট ইজ এ বিজেপি মেনিফেষ্টো 2019 ইহঁতি গুজৰাট ইলেকশ্যনত যে গম পালে যে ৰুৰেল এৰিয়াত আমি চবতকৈ বেছি মাৰ খাইছোঁ সেইকাৰণে ইহঁতি এটা পলিচি ইমপ্লিমেণ্ট কৰিছে টু গ্ৰেব দি ৰুৰেল ভোটাৰ্ছ তাতো কিন্তু মই দুটামান কথা ক'ব খুজিছোঁ যে এম এছ পি ইহঁতি কৈ আছে 1.5 আপোনাৰ হেৰিত দিব কিন্তু ইহঁতৰ আজি বুজি পোৱা নাই যে ৱেইন লোন ৱেভাৰ মানে যিটো ঋণ ইহঁতৰ মাফি কৰা যিটো ইহঁতি এটা কমিটমেণ্ট কৰিছিলে বিজেপি চৰকাৰে সেইটো লৈ পেলাই একো মাত দিয়া নাই সেইটো বাজেটত সেইটো কি ক'ত গ'ল নাম্বাৰ ওৱান যাৰ কাৰণে মানুহে এতিয়া আজিও কিষাণবিলাক কৃষিবিলাকে চুইচাইড কৰি আছে সেই পইণ্টটো ইয়াত এড্ৰেছ হোৱা নাই 1 নম্বৰ 2 নম্বৰ পইণ্ট আপোনালোকে যিটো হেল্থ ইঞ্চুৰেঞ্চৰ যিটো হেৰি কৰি আছে এইটোতো আমিও গম পাম যে যোৱা বাজেটত 1 লাখ টকাকে পাৰ ফেমিলি আছিলে কিন্তু আল্টিমেটলি নাথিং দ্য চিষ্টেম হেজ নট বিন গিভেন এ শ্বেপ কেচলেছ হ'ব না ইঞ্চুৰেঞ্চ কোম্পানীয়ে দিব না ডাইৰেক্ট গভৰ্ণমেণ্টহে দিব না আপুনি আগত পে'মেণ্টটো দি পেলাই আকৌ ৰিএম্বাৰ্চ কৰিব গভৰ্ণমেণ্ট এভৰি হস্পিটেল উইল বি অথৰাইজ মানে প্ৰত্যেকটো হস্পিটেল অথৰাইজ হ'ব নহ'ব আৰু বেনিফিচিয়াৰী কেনেকৈ ছিলেক্ট কৰা যাব মানে আপুনি 40 কোটি মানুহক যদি টাৰ্গেট কৰি আছে হাউ উইল বি দ্য বেনিফিচিয়াৰী বুলি ছিলেক্ট সময় কব স্যার এইবিলাক একো ৰাজকুমাৰ বেছি নকও বৰোদা খালি লোন ৱেভাৰৰ কথা তেখেতে যে উত্থাপিত কৰিছে বেংক লোন ৱেভাৰ ইজ এ ষ্টেট ছাবজেক্ট আপুনি কেতিয়াও বাজেটৰ এইটো বস্তু নাপায় মই এইটো ক্লেৰিফাই কৰি দিবলৈ বিচাৰিছোঁ এইটো ষ্টেট ছাবজেক্ট হয় ষ্টেটে সিদ্ধান্তটো লয় তাতে চেণ্ট্ৰেল গভৰ্ণমেণ্ট নিজৰ গ্ৰেণ্টটো নিব এটা ৰিবাৰ্টেড এটা ইলেকশ্যনত আপোনালোকে যে ডাঙৰ ডাঙৰ ভাষণ দিয়ে
সেইবিলাক মানে কিহৰ কিবা কষ্ট থাকে নে থাকে, কাৰণ ইলেকশ্যনত আপোনালোকে এটা কমিটমেণ্ট আছিলে যে আমি কৃষিবিলাকৰ লোন বিলাক মাফ কৰিম, সেইবিলাক এতিয়া আপুনি বেংকৰ পৰা কৰিবলৈ ল'ব লাগিব, কাৰণ আপোনালোকে কথা কোৱাটো বেলেগ কয়, কৰা সময়ত আপোনালোকে বেংকৰ ওপৰত পেলাই দিয়ে, কাৰণ আপোনালোকৰ কথা আৰু কৰ্ণীত বহুত পাৰ্থক্য থাকে, সেইকাৰণে আপোনালোকে এইটো ঠিক কৰক যে আপোনালোকে হয়তো খুব বেছিকে কৈ আছে কিন্তু কৰিব পৰা নাই, আৰু প্ৰেক্টিকেল আপোনালোকে চাব লাগিব, আপোনালোকে এইটো প্ৰেক্টিকেল ফিল্ডত চাব লাগিব যে আপোনালোকে কিমান কি কৰিব পাৰে। ইন্দিৰা গান্ধীৰ পৰা লৈ ৰাজীৱ গান্ধী চব এটা কথাই কৈছে, আমি দেশৰ পৰা গৰিবী গুচাম, গৰিবী কমাম, আজিলৈতো 70% গৰিবী আছে, আপুনিতো 70 বছৰ 60 বছৰ কংগ্ৰেছে ফাঁকি দিছিল, গতিকে বিজেপিয়ে ফাঁকি দিছে বুলি ভাবিব পাৰিম নেকি? কিছু এটা কথা জানেনে, আমি সকলোৱে কৈ আছো ইলেকশ্যন অৰিয়েণ্টেড বাজেট হয় আৰু পলিটিকেল চিষ্টেম এটাত ইলেকশ্যন অৰিয়েণ্টেড বাজেট হ'ব, যিহেতু বিজেপিয়ে গম পাইছে যে ৰুৰেল মানুহখিনিয়ে বৰ বেয়াকৈ হিট হৈছে প্ৰাইমাৰিলি ডিমনেটাইজেশ্যনৰ কাৰণে, তাৰ আগত নাছিলে, গতিকে ডিমনেটাইজেশ্যনৰ সময়ত আমিও মিডিয়াত বহুতবাৰ কথা পাতিছোঁ যে সেই সময়তেই যে এগ্ৰিকালচাৰ চেক্টৰ বৰ বেয়াকৈ হিট হ'ব, এতিয়া সেই কথাটো ইমান এক্সপাৰ্ট মাইণ্ডছ কিজন বহি আছিলে তেওঁলোকে ডিমনেটাইজেশ্যন কৰাৰ আগত নাভাবিলে, নাভাবি এতিয়া ৰিয়েলাইজ হৈছে সঁচাকৈ ডিমনেটাইজেশ্যনৰ পিছত ৰুৰেল চেক্টৰটো বৰ বেয়াকৈ হিট হৈছে, সেইকাৰণে আমাক ভোট দিয়া নাই, গতিকে আমি তেওঁলোকক সহায় কৰিব লাগে, আজি গোটেই বাজেটখন ইজ এগ্ৰি এণ্ড ৰুৰেল ফ'কাছড, ঠিক আছে, কিন্তু সেইটো দেশৰ কাৰণে খুব ভাল, আজি যেতিয়া এগ্ৰিকালচাৰ ফ'কাছ হয় যদি আপোনাৰ এইটো লাইফ ষ্টক প্ৰডাকশ্যন বাঢ়ে, ফিছাৰী বাঢ়ে, এগ্ৰিকালচাৰ ইম্প্ৰুভ হয়, লগে লগে ইনফ্লেশ্যন এফালৰ পৰা ছাপৰ্ট হয়, সেইকাৰণে বাজেটখন ইলেকশ্যন অৰিয়েণ্টেড হ'লেও বাট প্ৰবেবলি ফাণ্ডামেণ্টেলি গ্ৰ'থ অৰিয়েণ্টেড বাজেট হয়, প্ৰডাকশ্যন বঢ়াব খুজিছে এটলিষ্ট, কাৰণ এগ্ৰিকালচাৰ ফ'কাছ দিয়াৰ লগে লগে প্ৰডাকশ্যন বাঢ়িব, আমি আশা কৰিম বাজেটত দিয়া প্ৰতিশ্ৰুতিবোৰ কাৰ্যকৰী কৰিব লাগে, এতিয়াখিনি বাদ দিয়ক, মই আগৰ যিখিনি বাজেট আছিল সেই বাজেটত যিবোৰ কথা কৈছিল সেইখিনি কাৰ্যকৰী কৰাটো বিচাৰে, কেৱল বাজেটত বাজেট ভাষণ হোৱাটো উচিত নহয়, মই সকলোকে ধন্যবাদ জনাই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ, শুভৰাত্ৰি।